আজিকালি বাতৰি কাকতবোৰ চাবই নোৱাৰি। কেৱল হত্যা, সন্ত্ৰাস, অপহৰণ, মৰা কটা, তাৰ বাহিৰে একোৱেই নাই। অঁ, এইফালে গৰু ছাগলীৰ সন্ত্ৰাসো কম নহয়। সদায় সদায় জেৰা ভাঙিব আৰু কিমান পাতিম? হ'ব হ'ব, তই কাম কৰ, কিবা এটা ক'লোৱেই যেনিবা টপকে মাতটো দিব। এই ৰাম বাহাদুৰৰ গৰু ছাগলীবিলাকৰ অত্যাচাৰো সহ্যৰ সীমাৰ বাহিৰ হৈছেগৈ। ভাবিছো ইহঁতৰ এই ধেমালিবোৰ চিৰদিন এনেকেই থাকক। ইহঁতৰ এইবোৰ দেখিলে ইহঁত সৰু হৈ থকা যেনেই লাগে দেখোন। আপুনি ভাৱত বিভোৰ হ'ল দেখোন, সপোন দেখা বাদ দিয়ক দেই। হেৰা, জীৱনৰ অতবোৰ সমস্যা সংগ্ৰামৰ মাজত এইকণেই ভাল লগা সময়। সকলো পাহৰি এই সময়কণৰ আনন্দ নল'লে ভাল লাগিব জানো? হ'ব হ'ব,
আপুনিও গাটো ধুই ইহঁতৰ লগতে ভাতকেইটা খাই লওকহি। দিনৰ দিনটো পাকঘৰতে সোমাই থাকিলে বাকীবোৰ কাম কোনে কৰিব? মঙলা, তই ৰাম বাহাদুৰ তাৰ পৰা গাখীৰখন লৈ আহ, গৈ যা, মই গাটো তিয়াই লওঁ। হ'ব হ'ব দেউতা, জানকীজনী স্কুল যোৱাৰ আগতে এবাৰ লগ পালেগৈ হ'ল। বাঢ়িলে মোৰ প্ৰেচাৰটোহে দিগদাৰ কৰে। আমি ডাঙৰকে কথা পাতিলে ইমান বেয়া পাইছা কিয় কোৱাচোন? মানুহ টকা কথা বোলোচোন, ল'বই দিয়াচোন। আমিতো মুখ বন্ধ কৰি থাকিব নোৱাৰো। তই আমাৰ লগত ইমান ৰিজাৰ্ভ হৈ কিয় থাক? অলপ ফুটি থাকিবি না। হ'ব হ'ব, থ তহঁতে বেছি কেপ কেপে থাকো। তাৰ সৰুৰ পৰাই ফুটি তামাচাবোৰ অলপ কম, যেনেকে আমাৰ প্ৰিয়া বেছি ৰঙীয়া। হ'ব হ'ব, আপুনি এতিয়া ইহঁত কেইটাৰ চৰিত্ৰ বিশ্লেষণ কৰিব নালাগে। যেনেকুৱাই নহওক, ইহঁতটো আপোনাৰে সন্তান। মঙলা, তয়ো সোনকালে গাটো ধুই মোক আজৰাই দেহি, মই গগৈহঁতৰ সকামৰ পৰা পাক এটা মাৰি আহিবগৈ লাগে। হ'ব আইদেউ। প্ৰিয়া, প্ৰিয়া শুনা, আৰে তুমি যে আজি অকলে আহিলা লগৰবোৰ কলৈ গ'ল? মানে কলেজলৈ গৈছে। নাই, অকল অকলে অহা বাবে সুধিছো, বেয়া নাপাবা। নাই নাই, মোৰ 10টা পিছৰ ক্লাছটো আছিল, নাপামগৈ নেকি? নাই নাই, মইতো আহিম, ব'লা। নাই নালাগে, 10টা পিছৰ ক্লাছটো এনেও মোৰ ইমান জৰুৰী নহয়। শুনা, আৰে গোটেইজনে একেবাৰে ৰাজধানী এক্সপ্ৰেছ যোৱা দিব। আৰে ইয়াৰ পাৰ্থ, তোৰ কপালত কিজানি প্ৰিয়া নাই, ব'ল। এই ল'ৰাটো কালি হোষ্টেলৰ পৰা আহি পাইছিলহে, ৰাতিপুৱাতে কেনে গ'ল ক'বই নোৱাৰো। ডাক্তৰ হ'ব, সমূলিক কাণ্ড জ্ঞান হোৱা নাই। দেউতা, তুমি কিন্তু আজিকালি বেলেগ কাম কৰা দেই। ৰিটায়াৰ্ড মানুহ আৰু কামনো কি? বজাৰ, আড্ডা, বাৰী, ফুলনি, টিভি, বছ। আগতে পুলিচত আছিলোঁ, আহৰিনো ক'ত। আৰে বা, এতিয়াও কিন্তু পুলিচৰ দৰে টুটি পইণ্টত এঞ্চাৰ দিয়া। চাদা খালা নাই? তই পুৱাই পুৱাই ক'লৈ গৈছিলি? আৰু তই মোক ইমান স্বাৰ্থপৰ বুলি ভাবিছ নেকি? মানে দেউতা, টুডি পইণ্টত মই বুজা নাই। চাহ নাই খোৱা, মাৰে সংসাৰে যোৱাৰ পাছৰ পৰাই পুৱাৰ চাহ কাপ তোৰ লগত খাম বুলি সদায় ৰৈ থাকে। বাৰু বাদ দে, তই ডাক্তৰী পাছ কৰাৰ পাছত এইটোৰ টুডা পইণ্ট বেমাৰটো ঠিক কৰিবি। সৰুৰ পৰাই চেষ্টা কৰিছোঁ, বেমাৰটো ভাল হোৱাগৈ নাই নহয়। পুৱাই পুৱাই টুডি পইণ্টত কামটো নহ'লগৈ নহয়। ৰাতিপুৱা 10টা পিছত গৈ ক্লাছ কৰিব লাগে। দেউতা, হা চাহ খামগৈ। গায়ন, আমাৰ মাষ্টাৰ প্লেনটো ৰেডি হ'ল বুলি খবৰটো পাইছোঁ, গতিকে বাতৰি কাকতত এডভাৰটাইজমেণ্টটো দিবৰ কাৰণে কাগজ পত্ৰ ৰেডি কৰক। মই ইঞ্জিনিয়াৰ চাহাবৰ লগত কথাটো আলোচনা কৰি আহোঁ। আপুনি দৰমহাৰ বিলখনকে বনাওক। হ'ব ককাইদেউ, আপুনি কামটো সোনকালে ইঞ্জিনিয়াৰ ছাৰৰ পৰা পাছ কৰক। হওক, তেওঁ বহুত দিনৰ মূৰত অফিচটোত কাম এটা ওলাইছে। এৰা, এইদৰে কাম বন এটা ওলাই থাকিলে তোমাৰ মানে ইফাল সিফাল কিবা এটা হৈ থাকে, এই নহ'ল লোকে দৰমহা পইচাকেইটাই কেনেকৈ চলোঁ হে? হয় হয়তো আকৌ এইবাৰ কেইবাখনো টেণ্ডাৰ হোৱাৰ কথা দেই। বাৰ মাহেও টেণ্ডাৰ হৈ থাকিলে বেয়া নহয়, আমাৰো দুপইচা ওলাব, অন্তত অফিচটোত ঠিকাদাৰ পৰিমাণটো বাঢ়িব। বাঢ়িব বুলি ক'ব নোৱাৰি, তথাপি চাওকচোন ছাৰ, কিমান টকাৰ ভিতৰত ৰাখিলে আমাৰ ডিপাৰ্টমেণ্টৰ অলপ সহায় হ'ব। আপুনি দেখোন বহুত ওপৰত ভাবিছে। চাওক বৰুৱা, আজি বহুদিনৰ মূৰত আমাৰ অফিচত কাম কেইটামান ওলাইছে, আৰু ইয়াতে আমি যদি কিবা এটা কৰিব নোৱাৰোঁ। মই বুজা নাই ছাৰ। বৰুৱা, আপুনি ৰিটায়াৰ কৰিব হ'ল,
এই সামান্য অংকটো বুজা নাইনে? মানে ছাৰ, আপুনি কামটো 60-40 কৰিম বুলি ভাবিছে নেকি? তাৰ বাদেনো কি কৰিব কওক? চাওক বৰুৱা, আজিকালি মন্ত্ৰী আমোলাৰ পৰা পিয়ন চকীদাৰলৈকে সকলোৱে নিজৰ নিজৰ কথাহে চিন্তা কৰে। আপুনিয়ে চাওকচোন, এতিয়া চাকৰি আপোনাৰ শেষ হ'ব হ'লে, এতিয়াওতো আপোনাৰ লিভিং ষ্টেণ্ডাৰ্ড এজন পিয়নত কৌতলত, হয় নহয় কওক? গতিকে বৰুৱা, কথা হ'ল কি, বেছি আদৰ্শ চাদৰ্শৰ কথা চিন্তা কৰি থাকি লাভ নাই। সুবিধা সদায় নাহে। নাই ছাৰ, মোক প্ৰেছাৰ নিদিব। আজিলৈকে এনে দুৰ্নীতি নকৰাকৈ চাকৰিটো কৰি আছোঁ, মোক আৰু প্ৰেছাৰ নিদিব। গৰীবৰ বাবদ অহা ধন আত্মসাত কৰিবলৈ মোৰ বিবেকে নকয়। আপুনি এইবোৰ আদৰ্শ চাদৰ্শ সস্তীয়া কথা বাদ দিয়ক। মুঠৰ ওপৰত কথা হ'ল কি, আপুনি আপোনাৰ কামত আগবাঢ়ক, মই মোৰ ফৰ্মেলিটিজখিনি সোনকালে শেষ কৰিব লাগিব। কি হ'ল ককাইদেউ, কামটো হ'লনে? কি কৰিম ভাবিছোঁ, সকলোবোৰ ভাল বুলি ভাবিয়েই কাম কৰিব লাগিব বৰুৱাদা, নহ'লে ইমান দিনৰ মূৰত অহা চেংচনটো উভতি যাব। কৰক, আপোনালোকেই কৰক। কি কাগজ পত্ৰ ৰেডি কৰিব লাগে আপোনালোকেই কৰক। মোৰ এনেও ৰিটায়াৰ হ'বলৈ বেছিদিন নাই, পাৰিলে ভি আৰ এছৰ কথাকে ভাবোঁ। নালাগে বুজিছে, মোক এনে 2 নম্বৰী টকা নালাগে। আপোনাক নালাগে নাই, আমাৰ কিন্তু টকাৰ বৰ প্ৰয়োজন বুজিছে। ল'ৰাক লাগে দামী মোবাইল, দামী মটৰচাইকেল, তাতে আকৌ মাইকী মানুহৰ লাভবিলাকৰ সেই ফৰ্মাইজবোৰ আছেই নহয়। আৰু কি কি আছে নকয় কালি? গৰীবৰ কাৰণে অহা টকাৰে আপোনাৰ পত্নী পুত্ৰৰ ফৰ্মাইজ পূৰা কৰকগে। আপোনালোকৰ নিচিনা মানুহৰ কাৰণে এই সমাজখন আৰু গেলিব। টংক, ঐ টংক, ছাৰ ক'ত আছিলি? কিনো ক'ম ছাৰ, ভাতটো বেছিকে খালো নেকি, টোপনিয়ে ধৰিছিল ছাৰ, আপোনাৰ মাততহে সাৰ পালো ছাৰ। ভাত তই আজিহে খালি নেকি? নহয় ছাৰ, কালি ইঞ্জিনিয়াৰ বাবুৰ লগত সেই ডাইনিঙৰ চাইডলৈ গৈছিলো ছাৰ। ৰণ ঠিকাদাৰ মহৰীয়ে 2টা চিতল মাছ দিলে ছাৰ, তাৰে 2 টুকুৰামান আমাৰ বাইকত পৰিল আৰু ছাৰ। চব চব চোৰৰ দলৰ মাজত জীয়াই আছো। এই তই এই ফাইলটো যেই ছাৰক দিবি, কবি বৰুৱা ছাৰ ঘৰলৈ গৈছে, গা ভাল নহয়। দেখিলে বৰা, কলিৰ যুধিষ্ঠিৰৰ ৰুদ্ৰৰূপ, পিছে বৰুৱাক এনে ৰূপত আগতে দেখা মনত নপৰে দেই। পিছে তেতিয়াও যুধিষ্ঠিৰে জুৱা খেলিছিল, সেইকাৰণে ৰূপতী ৰাজসভাত মদ গেজ দিছিল, শেষত পিছে স্বৰ্গলৈ যাওঁতে পাৰ্টনাৰ আছিল। কুকুৰটো পা উপায় নাই আৰু দেই। ভাত খাই ভালকৈ ঘুমতিটো মাৰিছিলোহে, জগাই দিলে নহয়। হেৰি, আজিচোন মনটো মাৰি আছে, অফিচত কাৰোবাৰ লগত কিবা লাগিল নেকি? চাহকাপ খাওক। নকবা সাবিত্ৰী, এই দুৰ্নীতিত পোত গৈ থকা মানুহবোৰৰ পৰা মোৰ উপায় নাই। সিহঁতে মোৰ বাকী থকা দিনকেইটাও পিছেলা নাই, চাকৰি জীৱন আধাতে সামৰিব লাগিব যেন পাইছোঁ। মঙলা, হয় মঙলা,
দেউতা মোক মাতছিল নেকি? ঐ তই কি কৰি থাক? তেনটো ঘৰত নাথাক নেকি? তেনেকৈনো কেলে কয় দেউতা? এইখন ঘৰ এৰিনো মই যাম কলৈ? সংসাৰটো মোৰ আছে কোন? তাক মিছাকৈয়ে গালি পাৰিছে, সি দিনটো ঘৰতে আছে। জানো জানো দিয়া, অকল পাছফালৰ জেওৰাতে লাগি থাকিব নালাগে, আগফালৰখনো চাবি, দেখা নাই কিমান লেতেৰা পেতেৰা হৈ আছে? মই তাক কৈছো নহয় বোলো আগফালখনো ভালকৈ চাবি, পিছফালে থকা মানুহ কেতিয়াও আগবাঢ়ি যাব নোৱাৰে। আইদেউ আইদেউ, দেউতাৰ হৈছে কি, কেনেকুৱাখন কৰিছে? মোৰ কিন্তু বৰ ভয় লাগিছে, কাৰোবাৰ ওপৰত কিবা খং উঠি আহিছে যেন পাওঁ। তই আকৌ বেয়া নাপাবি বোপাই, কাৰোবাৰ ওপৰত খং উঠিহে মানুহজনে তোক তেনেকৈ কৈছে। এৰা আইদেউ, দেউতাৰ এনেকুৱা খং মই কেতিয়াও দেখা নাই। প্ৰিয়া, কিয় দহটা পিছত ক্লাছটো পালাগৈনে? কথাটো ইমান বেছি লৰালৰি, মই ইমান দিনৰ পিছত আহিছোঁ, কথাষাৰ পাতিব সময় নাই নেকি? ক্লাছ আটাইকেইটা শেষ কৰি থৈ আহিছে, তুমি আহিছা বুলি কলেজ চলেজ বাদ দিম নেকি? নহয়, পঢ়া শুনা বেছি চিৰিয়াছ হোৱা তোমাৰ, আৰু মই MBBS চিৰিয়াছলি পঢ়িছোঁ, তুমিও যদি সমানে চিৰিয়াছ আমাৰ বিয়া হ'ব কেনেকৈ? হাঁ, তুমি দেখোন একেবাৰে বিয়াৰ কথা ক'লা। কিয়, আৰু কি বিয়াৰ কথা ক'লোঁ? বোলো মই ডাক্তৰ হ'লোঁ, তুমি BA পাছ কৰিলা, তাৰ পিছত আৰু দেৰি কিহৰ? তুমি যে ইমান লৰালৰি কৰিছা প্ৰাৰ্থনা, এইবোৰ ইমান লৰালৰিকৈ ক'ব পৰা কথা নহয়। আমাৰ ঘৰখনৰ কাৰো সংস্থাপন হোৱাই নাই, দেউতাৰ ৰিটায়াৰ হ'বই হ'ল, আৰু তুমি কৈছা বিয়াৰ কথা। মই যাওঁ দিয়া, বহুত দেৰি হ'ল, হোমৱৰ্কো এসোপা আছে। বুজিলোঁ, মানে ঘৰখনৰ কাম বন শেষ হৈ মানে খাই থাকিব ওলা ভাত। এই মাক নোহোৱা শিশুটোৰ কথা অলপ ভাবাচোন, ৰিটায়াৰ ডেটকে আৰু কিমান ভাত বনাব? দেউতাৰ খুব ইচ্ছা জানা, ঢুক পোৱাৰ আগতে বোৱাৰী হাতৰ ভাত এসাঁজ খাই যাব বিচাৰে। দে শুনা, হোমৱৰ্ক কৰাৰ মাজতে কথাটো এবাৰ ভাবিবা, অঁ ঘৰতো কথাটো উলিয়াবা, মই কাইলৈ যামগে, একেবাৰে ৰিজাল্ট লৈহে উভতি। বাই। আরে রামপুর কা বাসি হুঁ মে রাম বাহাদুর মেরা নাম, রামপুর কা বাসি হুঁ মে রাম বাহাদুর মেরা নাম। ওহ, গাই সবর দুধ বি কমি আহিছে, কাস্টমার সবর কমপ্লেন বি জাদা হয়েছে পানি ঢালিছু বুলি। আরে ভাই করিম কি, 10 লিটার দুধ মে যদি 3 লিটার পানি নাই ঢালিম তবে ধান্দা কেসে করিম? সবকে দুধ মে পানি মিলালে ভি বড়ুয়া সাহেবকে ঘরত পানি নাই দিব। দাই, তুমি আকো কি ডায়লগ মারিছো? হা নেহি জি, বড়ুয়া সারর পরিয়াল তো বহুত ভাল আছে, মোর মনটুয়ে তাহাতর বেয়াটো ভাল নাই পায়। হাই বাবা, মা ঠিকে কইছে, তাহাতর দুধটো অলপ এক্সট্রা করে রাখিবি, নহলে যে মঙ্গলাই ভি বেয়া পাবো। আই চুপ থাক, মা বেটি খালি মঙ্গলা মঙ্গলা করি মরি যাবি নাকি? হা হবা দে, বরসাবার দুটত অলপ কমতি পানি মারিম। আরে রত্ন বেচ, কাহা মর গিয়া রে? ये लड़का खाली फिल्म दीवाना, खाली फाइटिंग, ढुसुम ढुसुम गाना बजना। अरे बेटा जल्दी पानी लेके आना। बाबूजी पानी आ गई। बेवकूफ पुरबक, नाश्ते नाश्ते साला आधा पानी फेंक दिया। मैं अभी जाऊंगा, उड़ के जल्दी पानी लेके आऊंगा, तभी तो मुझे हवा में उड़ने वाला मोटरसाइकिल मिलेगा। भाई चुप चुप, भाग साला भाग, जीवा खराब उड़ने का निकम्मा। হেৰ, মই কথা এটা ভাবিছো। কি কথা?
চাকরি শেষ হবলে ডেৰ বছৰমান আছে। মই ভিয়াৰে চাই লওঁ নেকি? এই অফিচটোত থাকিব নোৱাৰা হৈছো। কি হ'ল দুটা, তোমাৰ গাটো বেয়া নেকি? নহয় মাজনী, গা মোৰ বেয়া নহয়, হৈছে সমাজখনৰ। এই দুৰ্নীতিত পোত খোৱা সমাজখনৰ লগত মই নোৱাৰিলো, মই হাৰি গৈছো, সেইবাবে নিজেই আঁতৰি যাম বুলি ভাবিছো। দেউতা, আপুনি আঁতৰি আহিলে এই সমাজখন শুদ্ধ হৈ যাব বুলি ভাবিছে নেকি? নাযায় দেউতা, সকলো একেই থাকিব। এই সমাজৰ লগত তাল মিলাই চলিব নোৱাৰিলে এদিন দেখিব আপুনি নিজেই হাম খৰিকাই পৰিছে। গতিকে এই পৰিৱৰ্তনৰ লগত তাল মিলাই চলিবলৈ শিকক, নহ'লে আমাৰ ভৱিষ্যত কি হ'ব কওক। তহঁতৰ কথা ভাবি এক সৎ আদৰ্শ নিষ্ঠাৰে কাম কৰিছোঁ আৰু তহঁতকো এইদৰে আগবাঢ়িবলৈ শিকাইছোঁ, কিন্তু তহঁতৰ মুখত আজি বিপৰীতভাৱে দেখিছোঁ। দেউতা, আজি বহুত প্ৰগতিবাদী কথাৰ ফুলজাৰি মৰা বাওঁপন্থী নেতায়ো সোঁপন্থী নেতাৰ লগত হাত মিলাইছে, নহয় মৌন হৈ বহি আছে, নহয় টকাৰ লগত আপোচ কৰিছে। আদৰ্শক খামুচি মই ভিক্ষাৰী হোৱাত নাই, মোক টকা লাগে, টকা ক্ষমতা থাকিলে আদৰ্শ আহি ভৰিত পৰিব। তহঁত কেতিয়া শান্তিৰে দেউতাৰক ভাত খাবলৈও নিদিবি নেকি? আপুনি খাওকচোন, ভাত কেতিয়া খাওক। হেৰা, ইহঁত একবিংশ শতিকাৰ শিক্ষিত নতুন পুৰুষ, এই প্ৰজন্মৰ ল'ৰা ছোৱালীক বুজাই লাভ নাই। ইহঁতে কম্পিউটাৰ দেখিছে, ইণ্টাৰনেট দেখিছে, সেইকাৰণে অভিজ্ঞতা পুষ্ট হ'লেও আমি যেন অশিক্ষিত মূৰ্খ, এই ভাৱ ইহঁতৰ। ইহঁতে বুটাম টিপিয়েই পৃথিৱীৰ খবৰ ক'ব পাৰে। ইহঁত অকাল পক্ক বুইছা, বয়সতকৈ বেছি আগবঢ়া। চামা, দেউতাৰ কেৱল এই চাকৰিৰ দৰমহাৰ বাবে আমি কিমান কষ্টত চলিব লগা হৈছে তই চাচোন। দুপইচা বাহিৰা ইনকাম থকাৰ বাবে আজি পিয়ন চকীদাৰৰ পুতেকহঁতেও দামী দামী বাইক দৌৰাইছে। তাতে আকৌ এই প্ৰিয়াৰ বিয়াৰ কথা আছেই, তাতে আকৌ দেউতাই এতিয়া চাকৰিৰ মাজতে ভিয়াৰেছ লোৱাৰ কথা ভাবিছে। কি হৈছে এইবোৰ মই একো ধৰিব পৰা নাই দেই। হেৰা, আমাৰো পঢ়া শুনা ইতি পৰিব যেন পাইছোঁ, বাকী দিনকেইটা আদৰ্শকে খাম আৰু। দেউতা, দাদাহঁতৰ কথা নধৰিব, সিহঁতে নিজৰ নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰি তেনেকৈ কৈছে। মইতো কেতিয়াও আপোনাৰ অবাধ্য হোৱা নাই, আপুনি দেখুৱাই দিয়া বাটেৰে সদায় আগবাঢ়িবলৈ চেষ্টা কৰিছোঁ। মই জানো আইজনী, কিন্তু তোক এঘৰলৈ উলিয়াই দিয়াৰ পাছত আমি বুঢ়া বুঢ়ীহাল এই দুটা অবাধ্যৰ লগত কেনেকৈ কটাম ভাবিছাচোন। আপুনি বহুত দূৰলৈ চিন্তা কৰিছে, সেইবোৰ কথা বাদ দিয়ক, এতিয়া উঠক, মুখখন ধুই অকণমান আৰাম কৰকৈ উঠক। দেউতা, আইদেউ, সৰু মানুহৰ মুখত ডাঙৰ কথাই শোভা নাপায়, তথাপি মই কথা দিছোঁ, মই নমৰালৈকে এইখন ঘৰৰ নিমখ হামি নকৰোঁ। উঠক দেউতা। ভগৱান, মোক একেবাৰে অকলশৰীয়া কৰি এৰি দিয়া নাই। কুলি চৰাইৰ মিঠা মাত, আমলখিৰ মিহি পাত, ওচৰলৈ আহ জানকী, নিচিকুটো তোমাৰ গাত। ঐ কুলি চৰাইৰ মিঠা মাত, আমলখিৰ মিহি পাত, ওচৰলৈ আহ জানকী, নিচিকুটো তোমাৰ গাত। ও লক্ষ্মী আহিলা নে মঙলা? ইমান বঢ়িয়া বিহু গাই আহিছা যে মনটো খুব খুজ যেন পাইছো। খুজ দিনটোত মানে তোমালোকৰ ঘৰলৈ এবাৰ আহিলে ঘৰত মন নবহাই হ'ল। ইচ, বেটাকে বাদ্দাচোন, তাৰ আকৌ ঘৰত মন নবহা হ'ল। মা কচম, মই ও জানো কি কি কৰি আছিলা তুমি? পঢ়ি আছিলো। বেছ, পঢ়া পঢ়া পঢ়া, খালি বেছিকে নপঢ়িবা।
মই মানে ক শ্ৰেণীতে চাৰি বছৰমানহে পঢ়িছিলোঁ, তুমি মানে বেছিকে পঢ়িলে আগলে আমাৰ অংকটো নিমিলিবতো। আপুনি যে কি কথাবোৰ কয় পাই, ঐ মঙলা দুধ নিবলৈ আহিলে নি? ৰাতিপুৱা নহলে কলে আহিম ৰত্ন, ওলা নেকি চাহ কাপ নিদিয়া জানো? তোমাৰ হাতত কি যাদু আছে নাজানো, দিনটো মানে তোমাৰ হাতত যদি মই চাহ কাপ দেখাওঁ মনটো মোৰ একদম ভালেই নালাগে জানা। মংলা তোমাৰ কি জানকীকে ভাল লাগে, মোক নালাগে, মোক কি ৰকম লাগে কবা না। কি ৰকম লাগে মানে, তোমাকো ভালেই লাগে, তুমিতো জানকীৰ মাক। জানকীৰ মাক কাৰণে ভাল লাগে নে সচমুচ লাগে? কি কৰা যায়, জীয়েককে ধৰোঁ মাককে এৰোঁ, ভালখনত পৰিলি কি কৰা যায়, দুইজনীয়ে দেখিছোঁ এতিয়া মোক কয়মলাতহে পেলাবগৈ। মই মানে তোমাকো ভাল পাওঁ। অঁ মঙলা দা তুমি এইবোৰ কি কৈছা? অ' নহয় মানে মই তোমালোক দুয়োকে ভাল পাওঁ বিদ্যা, হয় সঁচা। এক মালি দো ফুল মেরা হি ঘর মে, মেরা হি ঘর মে, সালা মোর ঘরের গাখির খাবি আর মোর ঘরতে প্যার করিবি। মংলা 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 তোর মই নাকি সিঙ্গি নাকি নাকি মানে কা গৌ নাকি সিঙ্গি গো তেতিয়া না হরব না, আমার ঘরে যারা ভালকে সাব লাগিব। ও গাখির ধর আর সিধা দফা হয়ে যা, নহলে ঘাস কটা দি কাটি দিম সালা। ধেত আপনি মানে মিশায় খং করছি, ইমান খং করবো না পানা, ধেত মই ইয়াত একেবারে থাকিবলে অহা নাই ন, যাম যাম ও আই যাম, কিন্তু তার আগতে জানকীক লহে ঘর সমান লাগে। ও সালা কি কহিলি, সাবিত্রী ইহতবুর উলাই গল নহয়? ও হেৰি, মই আপোনাক কথা এষাৰ কওঁ কওঁ বুলি ক'বলৈ আহৰিকে পোৱা নাই, ইহঁতকেইটা ওলাই গ'লে ক'ম বুলি ভাবিছিলোঁ। কি হ'ল, কিবা ফৰমাইচ আছে নেকি? যোৱা 25টা বছৰে জানো কিবা ফৰমাইচ পাইছিল নাই পোৱা। এৰা মিছা ক'লে কি হ'ব, তোমাৰ ঘৰখনৰ কাম, ল'ৰা ছোৱালীৰ লেঠা, ইয়াৰ পাছত আৰু ফৰমাইচৰ সময় ক'ত? সেয়া মোৰ কৰ্তব্য দায়িত্ব, তাক পালন কৰাৰ প্ৰতিশ্ৰুতিৰে এইখন ঘৰত সোমাইছোঁ, যেতিয়া জীয়াই থকালৈকে তাক পালন কৰি যাম। পিছে এইকেইদিনহে মোৰ গাটো ভাল লাগি থকা নাই, মাজে মাজে মূৰটো কিবা ঘূৰাই থকা যেন লাগে। ডাক্তৰকে দেখুৱাওঁ নেকি? কেৱল কাম আৰু কাম, অলপ জিৰণি ল'বা, দেহাটোলৈ চকু দিব লাগে। ইহঁতকেইটাৰ পৰীক্ষা, ডাক্তৰক দেখুৱাব নালাগে, নিজে নিজে ভাল হৈ যাব। অ আপুনি অফিচলৈ নাযায় নেকি? মোৰ সঁচাকৈয়ে আজি অফিচৰ মানুহবিলাকৰ মুখামুখি হ'বলৈ মন যোৱা নাই সাবিত্ৰী, আজি নেযাওঁৱেই নেকি? খং কৰি নাথাকিব, গা মোৰ বেয়া হ'ব, সময়ত দেখিব সকলোবোৰ ঠিক হৈ গৈছে। এই ভোগবাদী পৃথিৱীৰ মানুহবিলাকৰ মনবিলাক ইমান সোনকালে ঠিক হৈ নাযায় সাবিত্ৰী, দেখিছা নহয় মোৰ ল'ৰাহঁতেও কেনেকৈ মোৰ আদৰ্শৰ বিপৰীতে গতি কৰিছে, এইলৈও মই বহুত চিন্তিত। ক'ব নোৱাৰো ভৱিষ্যতে বা আৰু কি হ'ব লগা আছে। ভৱিষ্যতৰ চিন্তা কৰিবলৈ এৰক, এতিয়া উঠক, সোনকালে গাটো ধুই ভাতকেইটা খাই লওকহি, আহক। এই মঙলাকে নি গ'ল, ইও সেই গাখীৰ আনিবলৈ ৰাম বাহাদুৰৰ তালৈ গৈছে, ইও বৰ দেৰি কৰে নহয়, কথা পাতিবলৈ পালে তাক আৰু একোৱেই নালাগে। আইদেউ কি হ'ল, তই ইমান দেৰি কৰিলি যে? নহয়, ৰাম বাহাদুৰৰ ঘৰত জানকীয়ে চাহ একাপ দিলে, ৰাম বাহাদুৰে মিঠাইও আনি থৈছিল, এই তাৰ দুটামান খাই এয়া। হ'ব হ'ব, মোৰ গা ধোৱা পানীকণ যোগাৰ কৰি দে। অঁ ভাল দেউতা। প্ৰিয়া, আমাৰ আহিবলগীয়া নতুন দিনবোৰৰ কথা ভাবি তোমাৰ ভাল নালাগেনে?
মাতিছে আজি হাত বাউলি নতুন দিনে নতুন জীবনে মাতিছে আজি হাত বাউলি আজি হাত বাউলি
পিয়া উঠ আকো, ভাত বাঢ়ি মাতি আছো, শুনা নাই? দেউতাহঁতে ভাত খালে, আহ। ইমান সোনকালে ভাত খাব হলেই নে? এতিয়া সোনকাল হৈ থকা নাই, দহটা বাজিল, আহ আহ সোনকালে আহ। দেউতা মই যাওঁ, ভালকৈ থাকিবা, স্বাস্থ্যৰ যত্ন ল'বা আৰু ঘৰৰ কাম বনবোৰ বেছিকৈ নকৰিবা, মই একেবাৰে ৰিজাল্ট লৈ উভতিম। যা পৰীক্ষা ভালকৈ দিবি, চাকৰিটো হ'লে ভাল ছোৱালীজনী চাই ঘৰখন পাতিব লাগিব। মাৰ নোহোৱা ঘৰখনৰ বাবে বোৱাৰী এজনীৰ বৰ প্ৰয়োজন হৈছে। দেউতা তুমি দুটি পইণ্টত কথাবোৰ ঠিকেই কৈছা, পিছে মোৰ এতিয়ালৈকে সেইবোৰ ভাব অহা নাই। তোৰ ভাব আহিছে নে নাই মোক ক'ব নালাগে, মই পুলিচৰ চাকৰি কৰি ৰিটায়াৰ কৰা মানুহ, চুৰ কৰা মানুহৰ মুখ দেখিলেই মই চিনি পাওঁ। মই আকৌ কি চুৰ কৰিলো? নহয় মানে ভাবিছো দহটা বিশৰ ক্লাছটো আমাৰ ঘৰতে কৰাৰ ব্যৱস্থা কৰিব লাগিব। দেউতা ৰবাচোন ৰবা, তুমি ইমান তুলি পইণ্টৰ কথাবোৰ কেনেকৈ জানিলে? জানো মানে, তই আহি পোৱাৰ আগতে ইনভেষ্টিগেশ্যন ৰিপৰ্ট তৈয়াৰ কৰিম। যা বোপাই, মোৰ আশীৰ্বাদ তোৰ লগত আছে, পৰীক্ষালৈ যাওঁতে মাৰ ফটোখনত ধূপ চাকি দি সেৱা এটা কৰি যাবি, সকলো ভাল হ'ব। ঠিক আছে, হ'ব যা। দত্ত ছাৰ, এইকেইদিন বৰবাবু যে অফিচলৈ অহা নাই, সিদিনা গাটো বেয়া লাগিল বুলি ঘৰলৈ গ'লগৈ, সঁচাই গা মূৰো বেয়া হ'ব পাৰে। এৰা বৰুৱাৰ ৰিটায়াৰ হ'বলৈ ডেৰ বছৰমানহে বাকী নেকি, তাতে বয়সো হৈ আহিছে। ছাৰ খবৰ এটা ল'লে ভাল আছিল নেকি বাৰু, মানুহজন কিন্তু বৰ চিধা চাধা। ইমান চিধা মানুহৰ আজিকালি কাম নাই বুজিছে দত্ত, সেই ৰামো নাই অযোধ্যাও নাই। চাওক বৰুৱা মানুহজনে ইমান দিনে চাকৰি কৰিলে, কিন্তু সেই ভঙা চাইকেলখনতকৈ কিবা এটা উন্নতি হ'লনে? এতিয়া ল'ৰা ছোৱালীবোৰ ডাঙৰ হৈছে আৰু সিহঁতে খুটি খাব পৰা হ'লেহে যদি মানুহটো কিবা এটা হয়গৈ। ছাৰ এই পোৱালৈকে পঠাই খবৰ এটা লওঁ নেকি? অঁ ঠিক আছে, আপুনি তাকে পঠাই দিয়ক। বাইদে বাই, এটা কাম কৰক, আপুনি টেণ্ডাৰ ডেট ফিক্স কৰক, বিহু পালেহি, ভাবিছোঁ বিহুতে এখন নতুন গাড়ী ল'ম নেকি। আপোনাৰ আগৰ ইন'ভাখন বেচিলে নেকি? নাই নাই নাই, সেইখন মই মোৰ ল'ৰাটোক দিম, সি আকৌ আজিকালি কলেজলৈ বাইক লৈ যাবলৈ লাজ পায়, আজিকালি ল'ৰা লগৰবোৰ আগত হেনো তাৰ লাজ লাগে। পাবতো ছাৰ, সিওতো আপোনাৰ দৰে চৌখিন বাপেকৰহে পুতেক নহয় জানো। ছাৰ অহা মাহৰ 20 তাৰিখে মই টেণ্ডাৰ ডেটটো ফিক্স কৰিম। অঁ হয় নেকি? হয়, বেষ্ট অফ লাক, কিন্তু মনত ৰাখিব অংকটো বহুত ডাঙৰ, 80 লাখ, গতিকে বুজিছে নহয় কথাটো? বুজিছো ছাৰ। মা কি হ'ল এটা? আকৌ হোৱা নাই, মাৰ গাটো ভাল লগা নাই বোলে, ভালদৰে খোৱা বোৱা নকৰে, দুৰ্বল হৈছে চাগে। তই আহিলি মাজনী, চিন্তা নকৰিবি, হঠাৎ মূৰটো বৰকৈ ঘূৰোৱা যেন লাগিল, এতিয়া ভাল পাইছো দে, চিন্তা নকৰিবি। বৰুৱা ছাৰ, অ' বৰুৱা ছাৰ, বৰুৱা ছাৰ আছেনে? আছে, পিছে ভিতৰত। তুমিনো কোন? মানে মানে আপুনি কোন? মই বৰুৱা ছাৰৰ হেড এছিষ্টেণ্ট। অ' হেড এছিষ্টেণ্ট, মানে ছাৰৰ ওপৰত? অঁ। কেতিয়া জইন কৰিব? আমাৰ চাকে বৰুৱা ছাৰ লগত আপোনাৰ খুব ভাল নহয়নে? জহান ছাৰ নাই মোৰ, মানে সেই একেবাৰে 35 বছৰমান হ'ল। তেতিয়াহ'লে দেখোন কেইদিনমানৰ পিছত আপুনি দেখোন এইবোৰ ৰিটায়াৰ কৰিব হ'ল, দেখাত লাগিছে নতুন মানুহ যেন লগা নাই নহয়। পোৱাল দেখোন। নমস্কাৰ ছাৰ, কিবা খবৰ আছে নেকি? অসমত যে আহিলি? নহয় ছাৰ, ইঞ্জিনিয়াৰ ছাৰে মানে আপোনাৰ খবৰ এটা ল'বলৈ পঠিয়াইছে। কি আৰু খবৰ ল'বি, মই অফিচলৈ নাযামেই কিজানি। ছাৰ আপুনি কি কৈছে এইবোৰ? যি পুখুৰীৰ পানী নাখাওঁ তাৰ পাৰতো ভৰি নিদিওঁ, মই VRS ল'ম বুলি ঠিক কৰিছোঁ।
স্যার মানে দেউতা এইটো কি কব বিচাৰিছে আপুনি? তই মনে মনে থাক মঙলা, পোৱাল তই অকণমান ৰবি, মই চিঠি এখন দিম ইঞ্জিনিয়াৰ চাবলৈ, তই লৈ যাবি। হ'ব হেৰা, ভি আৰ এছ মানে হেৰি ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট চাৰ্ভিচ। ছাৰ আকৌ ভলণ্টিয়াৰ কিয় হ'ব? থিয়েটাৰ চিয়েটাৰ পাতিলে ছাৰক আকৌ চাবলৈহে মাতে। থিয়েটাৰ এইটো ভাৰতৰ লগতো যেন পাইছোঁ। নামটো কি থিয়েটাৰখনৰ? ছাৰা বুঢ়া সুধো টেণ্ডাৰ, বুজিছে টেণ্ডাৰ। অঁ পোৱাল ছাৰ, ল ইঞ্জিনিয়াৰ চাহাবক দিবি। হ'ব আৰু তই চাহ একাপ খাই যাবি। হ'ব ছাৰ, চাহ আজি নেখাওঁ, ইঞ্জিনিয়াৰ চৰকাৰৰ বজাৰ আছে, হ'ব পাছে পৰেও খাম। ঠিক আছে যা, হ'ব। ৰবা, কি হ'ল? থিয়েটাৰখনৰ নাম বাৰু টেণ্ডাৰ বুজিলোঁ, কিন্তু হেৰি নহয় মোৰ টিকেট দুটা আকৌ আগত থবা দেই, মানে মোৰ হ'বলগীয়া মানুহজনীয়ে চাব লাগিব নহয়, জানকী। জানকী? তাৰমানে এতিয়ালৈকে গাটো ধোৱাই নাই। গা ধোৱা নাই, ৰাতিপুৱা গা নুধুলে আইদেউৱে ভাত খাবলৈ নিদিয়েই। হেৰা, আচ্ছা থিয়েটাৰখনত মানে সেই গ্লেমাৰ কোন কোন আছে, মানে চিডি কৰা কোনোবা আছে নেকি বাৰু? ক'ব নোৱাৰি ৰবা, কোন তাৰিখৰ পৰা হ'ব বাৰু? ক'ব নোৱাৰো, সুধি ক'ব নোপাৰা নহয়, কি মানুহ এইবিলাক, গ'লেই নহয়। কোন তাৰিখৰ পৰা হ'ব, ক'ত হ'ব, ফিল্ডখন বা ক'ত, জানকী সুধিলে বাৰু মই কি বুলি ক'ম, সেই কথা এটা স্পষ্টকৈ বুজাই ক'ব নোৱাৰে। দিগন্ত, অঁ দেউতা, কওকচোন, গৈছোঁ। তহঁত দুটাই যে চাকৰিৰ কাৰণে ক'ৰবাত ক'ৰবাত দৰখাস্ত দিছ, কিবা খবৰ পাইছ নে নাই? হ'ব দেউতা, তেনেকুৱা এটা খবৰ দিবলৈকেতো মই আপোনাৰ ওচৰলৈ আহিছোঁ। কি হ'ল, কিবা খবৰ আছে নেকি? হ'ব দেউতা, ভাল খবৰ এটা আহিছে, ডেৰাডুনৰ কোম্পানী এটাৰ পৰা এপইণ্টমেণ্ট লেটাৰ এখন আহিছে, কোম্পানীটোও ভাল। মই দেউতা কাইলৈকে যাব লাগিব, নহ'লে জইন কৰাত পলম হ'ব নহয়। বৰ ভাল খবৰ, কাইলৈ যাবৰ হ'লে যা যোগাৰবিলাক কৰিব হ'ল দেখোন। কৰিব লাগিব দেউতা, মই মাহঁতক ইতিমধ্যে ক'লোৱে দেউতা। দেউতা হেৰি, মই মানে বজাৰ পাতি কৰিবলৈ মোক পইচা কেইটামান লাগিছিল, আৰু তাতো মাহটো থকাৰ কাৰণে থকা খোৱাৰ খৰচ আছে নহয়। লাগিব, নতুন ঠাই, কিবা এটা লাখ বুলিলে পইচাৰ কথা আহিলে, কিমান টকা লাগিব বাৰু? যোৱাৰ খৰচ মিলালে 20,000 টকা লাগিব নেকি? 20,000 লাগিব, হয়, কিন্তু সময়ো বৰ কম, কিবা এটা কৰিব লাগিব। তই ভাতকেইটা এতিয়াই খাবি নে বজাৰৰ পৰা আহি খাবি? এতিয়াই খাই যাম, মই বজাৰৰ পৰা কাপোৰ কানি কেইটামানো আনিব লাগিব। অ' মা, তোৰ ওচৰত পইচা পাতি কেইটামান হ'ব নি বাৰু? মোৰ হাততনো ক'ৰ পৰা থাকিব, দেউতাৰে দিলেহে পাবি। ৰবিচোন দাদা, মই খুচুৰা পইচা জমা কৰি ৰখা টেকিলটো আছে নহয়, সেইটোকে ভাঙি দিওঁ দে, 3-4,000 টকা ওলাব। হে নালাগে, হ'ব দে, মাহৰো শেষ হ'ল। ৰচোন, মই অফিচৰ পৰা আহোঁ, হেৰা মোকো ভাতকেইটা দি দিয়া। আহক সোনকালে আহক, মই ভাত দিওঁগৈ। অ' মা, মোকো দে। আহ, ৰাম বাহাদুৰ, ৰাম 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 বৰুৱা ছাৰ, ৰাম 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 ৰাম। এই আমাৰ দিগন্তই চাকৰি পাইছে ডেৰাডুনত, কালিলৈ ৰাতিপুৱাই যাবগৈ, সেইকাৰণে তই কালিলৈ ৰাতিপুৱাই গাখীৰখিনি দিয়াৰ বন্দোবস্ত কৰি। বহুত বঢ়িয়া খবৰ দি দিলে ফজিৰ ফজিৰ বৰুৱা ছাৰ, বহুত ভাল সমাচাৰ আছে। আপুনি এটা কাম কৰিব, মংলাকো পঠাই দিব, আমি ৰেডি কৰি ৰাখিম। ঠিক আছে, মই আহো তেন্তে। হ'ব হ'ব, ৰাম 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 ৰাম। বহুত ভাল আত্মী আছে বৰুৱা ছাৰ, ভগৱান উনকো মদত কৰিছে, খুব ভাল হৈছে, জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম। ঐ তই সেইখন শেষ কৰ, ৰৈ থাকিব নালাগে, ভালকে কৰ। মঙলাকাই, ৰবাচোন ডাঙৰ বাপু, এই তুমি ক'ত চাকৰি পালো বুলি ক'লা? অ মই মই কোম্পানী এটাত চাকৰি পালো ডেৰাডুনত, কাইলৈ ৰাতিপুৱাই যামগৈ। আচ্ছা কিমান দূৰ হ'ব বাৰু ঠাইখন? ৰেলেৰে গ'লে 2-3 দিনৰ বাট হ'ব। তুমি আকৌ কেতিয়াকৈ ঘূৰি আহিবা? এ মঙলাকাই, মই মানুহটো গৈ পোৱাই নাই, তুমি আকৌ ঘূৰি অহাৰ কথা ক'লে? এইবাৰ ইমান চেষ্টাৰ মূৰত বাহিৰলৈ ওলাই যোৱাৰ সুবিধা এটা পাইছোঁ। বাৰু তুমি লাগা, মই বজাৰ পাওঁ।
হৰি বৰা, পানী নোখোৱা পুখুৰীত ভৰি দিলেহি। হৌৱা চাওক, আমাৰ ধৰ্মৰাজ যুধিষ্ঠিৰ আহিছে। বৰুৱাদা আহিছে নেকি? নাহিনো পাৰেনে? দৰমহাকেইটা নিনিলেনো চলিব কেনেকৈ? অঁ পোৱাল, আ পোৱাল, ছাৰ মোক মাতিছিলে, আপুনি কেতিয়া আহিলেনো? এই এতিয়া ইঞ্জিনিয়াৰ ছাৰ আছে নাই? অঁ আছে, এই জেই ছাৰৰ লগত কিবা টেণ্ডাৰৰ ডেট ঠিক কৰিছে। মই ছাৰক আপুনি অহাৰ কথা কওঁগে নেকি? নালাগে, মই নিজেই যাম। অঁ মিটিং শেষ হ'লে তই মোক মাতি দিবি। অঁ অঁ ছাৰ, হোৱা জেই ছাৰ গ'লেই। আহক ছাৰ, আপুনি বল। হেৰি কেশবৰ্গ হিঞ্জেন দেখিছোঁ। এৰা, বৰুৱাৰ আজিও দেখোন ৰুদ্ৰ মূৰ্তি। সোমাইছোঁ ছাৰ। অঁ বৰুৱা, আহক আহক, বহক। মই ছাৰ বিশেষ কথা এটাৰ কাৰণেহে আপোনাৰ ওচৰলৈ আহিলোঁ। আপোনাৰ লেটাৰখন মই পাইছোঁ আৰু হেড অফিচলৈ মই ফৰৱাৰ্ড কৰি পঠাই দিছোঁ, চাওঁচোন কি হয়। কিন্তু বৰুৱা, আপুনি হঠাতে যে এনেকুৱা এটা ডিচিশ্যন ল'লে? হঠাৎ নহয় ছাৰ, এইটো মোৰ বহুত পুৰণি ডিচিশ্যন ছাৰ। কোটা, মোকতো আপুনি আজিলৈকে এবাৰো কোৱা নাই। তেনেধৰণৰ পৰিস্থিতি হোৱা নাছিল ছাৰ। বাৰু, মোক এই মাহৰ দৰমহাৰ লগতে কেইটামান টকা এডভান্স দিব লাগিব ছাৰ। মানে মোৰ ডাঙৰ ল'ৰাটোৱে ডেৰাডুনৰ কোম্পানী এটাত চাকৰি এটা পাইছে, সি কাইলৈকে যাব লাগে। গুড, বৰ ভাল কথা বৰুৱা, ইউ আৰ ভেৰি লাকি। দৰমহাত আপুনি পাব আৰু এডভান্সৰ কাৰণে আপুনি এপ্লাই কৰিব লাগিব। আৰু ফাণ্ডৰ অৱস্থাটো কি মই নাজানো। ঠিক আছে, আপুনি এপ্লাই কৰকচোন, মই চাওঁ। ছাৰ, হাতত সময় বৰ কম, মোৰ একাউণ্টততো প্ৰায় টকা নাইয়েই। বেয়া যদি নাপায় ছাৰ, আপোনাৰ পৰা ধাৰলৈকে দিওঁ, মই অহা মাহত ঘূৰাই দিম। আপোনাক কিমান টকা লাগিব? ছাৰ, 10,000 টকা হ'লেই হ'ব। ঠিক আছে, মই আপোনাক দি দিছোঁ। আপুনি টকাখিনি ঘূৰাই নিদিলেও হ'ব। মানে এই কামটোৰ টেণ্ডাৰখন 60-40 ঠিকাদাৰ ৰণদুৱাৰ নামত এলট কৰিছোঁ আৰু এইটো আপোনাৰ প্ৰাপ্য অংশ। নালাগে ছাৰ, মোক এনে প্ৰাপ্য অংশ নালাগে। চৰকাৰী ধন ৰাইজৰ উন্নয়নৰ কাৰণে মুকলি কৰি দিছোঁ, তাৰ ভাগ মোক নালাগে। ইমান বছৰ এনেকৈয়ে গ'ল, এতিয়া মোৰ দুৰ্বলতাৰ সুযোগ লৈ মোৰ সততাক আঘাত নকৰিব ছাৰ, প্লিজ। বৰুৱা, আপোনাৰ পৰা আৰু উপায় নাই, আপোনাৰ লগত মই হাৰি গৈছোঁ। আৰু সেইকাৰণে মোৰ এই ডিচিশ্যন ছাৰ। এতিয়া ল'ৰাই যদি চাকৰি কৰে, মোৰ বৰ অসুবিধা নহ'ব ছাৰ। চাব বৰুৱা, আপোনাৰ ল'ৰাই যদি দুৰ্নীতি টকাৰে পাহাৰ বনায় তেতিয়া কি কৰিব? সেইদিন অহাৰ আগেয়ে এই পৃথিৱীৰ পৰা বিদায় ল'ব পাৰিলেই হ'ল। লাগিলে হাতত ভিক্ষাৰ পাত্ৰ ল'ম, তথাপি অন্যায়ৰ ধন স্পৰ্শ নকৰোঁ। অঁ টংক, অই টংক, তই গায়নক এখেতৰ দৰমহাটো দিবলৈ কবি আৰু মোৰ দৰমহাৰ পৰা 10,000 টকা দিবলৈ কবি। ধন্যবাদ ছাৰ, আপোনাক বহুত ধন্যবাদ, আহিছোঁ। আজি মই চাকৰি এটা পায়ো হেৰুৱাব লগা অৱস্থা হৈছে। বেংকত অলপ হ'লেও হাঁচতীয়া টকা থকা হ'লে মোৰ আজি এই অৱস্থা নহয়। মাত্ৰ 20,000 টকা, 20,000 টকাৰ কাৰণে মই আজি হাবাথুৰি খাব লগা হৈছে। দেউতাই আদৰ্শ ঠিকেই ধৰি ৰাখিছে, কিন্তু তেওঁ দূৰদৰ্শী নহয়। এনেবোৰ পৰিস্থিতিৰ বাবে মানুহক কেইটামান হাঁচতীয়া টকা লাগে, বুজিছ? দাদা, তোৰ বাৰু গতি লাগিল, আমাৰ বা কি অৱস্থা হয়। তহঁতে তেনেকৈ নকবি,
দেউতাৰে তহঁতক পঢ়া শুনা কৰাই খুৱাই পিন্ধাই থকা নাই জানো? অৱশ্যে হয়, তহঁতে বিচৰাৰ ধৰণে তহঁতক দামী দামী বস্তু যোগান ধৰিব পৰা নাই, কিন্তু তহঁতি নোখোৱা নিপিন্ধাকৈ আছো জানো? তহঁতে দেউতাৰ উপাৰ্জনে পঢ়া শুনা কৰিলি, এতিয়া নিজৰ যোগ্যতাৰে নিজৰ ভৰিত থিয় দিয়াতহে গৌৰৱৰ কথা। পৈতৃক সম্পত্তিক লৈ বাহাদুৰি কৰি লাভ নাই। তোৰ চিন্তা নাই, দেউতাৰ একমাত্ৰ মৰমৰ বাধ্য ছোৱালী, সসন্মানে এঘৰলৈ উলিয়াই দিব, তাৰ পাছত আমাৰ কি গতি হ'ব? মচুৰ দাইলৰ পানী আৰু আলু পিটিকা। ঠিক কৈছ, ঠিক কৈছ তই, এই সৎ হৈ থাকি একো লাভ নাই। দেউতাই ভাবিছে সেই চকীখন তেওঁ ঘৰলৈ লৈ আহিব, আৰে সেই একেখন চকীতে বহি আন কোনোবা এজনে টকা খাব, ঘোচ খাব, তেওঁ ভাবিছে সেইখন চকী তেওঁ ঘৰলৈ লৈ আহিব। অ, সেইবোৰ অলিক সপোনৰ বাহিৰে আন একো নহয়। অলিক সপোন নহয়, সেই চকীখন মোৰ মান মৰ্যাদা। সেই চকীখনৰ কাষ চাপি বহিব পাৰিছিল কেৱল সৎ মানুহে। যিদিনাই তাৰ তাৰতম্য হ'ব, সেইদিনাই তাৰ পৰা আঁতৰি আহিম বুলি পণ কৰিছিলোঁ, আৰু সেইকাৰণে আজি মই ভিয়াৰেছ লোৱাটোকে ঠিক কৰিলোঁ। আপুনি? অঁ সাবিত্ৰী, মই ভিয়াৰেছৰ কাৰণে এপ্লাই কৰিছোঁ, হয়তো অহা মাহত মঞ্জুৰ হ'ব। দিগন্ত, তোৰ এই 20,000 টকা। জানকী, ফটককে গাখীৰখন লৈ আহ, আজি নবহো, মোৰ একদম সময় নাই, চাহো নাখাওঁ। আমাৰ ডাঙৰ বাপু দিগন্ত যে চাকৰি পালে। এ হয় নেকি? অঁ, এই বহুত দূৰ বা, 2-3 দিন যাব লাগিব। এই গাখীৰকণ নি আকৌ জলপানকণ খোৱালেহে মনটো ভাল লাগিব। দিয়ক বটলটো। জানকী, মাৰ নাই নেকি? অ, মা গা ধুই আছে। হয় নেকি? ল গাখীৰৰ বটলটোৰ লগতে তোমাকো একেবাৰে মোৰ লৈ যাবলৈ মন যায়। চাওঁ আপুনি এইবোৰ কি কৰিছে, কোনোবাই দেখিব। চাওঁ, এই দিয়ক। এইজনী দেখিলে দেখ, কেইদিনমানৰ পিছতো তুমি মোৰে হবা। জানকী, বটলটো লৈ কেনিয়া। বাবুজী, চাওঁ, এই দিয়ক, নহলে আকৌ আপোনাৰেই দেৰি হ'ব। এনেকুৱা দেৰি একো নহয়, যা যা। অ, হয় হয় হয়, জলপান খাব লাগিব নহয়। অঁ, যা যা যা। যা বোপাই, ভালদৰে থাকিবি, কাকো অন্যায় নকৰিবি, কামবোৰ দায়িত্ব সহকাৰে কৰিবি, যা। হ'ব দেউতা। চা শুন, মোৰ আশীৰ্বাদ সদায় তোৰ লগত আছে, ভগৱানে তোৰ মংগল কৰিব, যা। দাদা, খোৱাব ভালকে কৰিবি, কামৰ হেঁচাত নিজৰ দেহাটোৰ কথা বাহিৰ নাযাবি কিন্তু। দাদা, দেৰি হ'ব, যা যা যা, ঘৰলৈ ফোন চোন কৰি থাকিবি। হ'ব যা। যা হওক, নিজৰ জহতে দিগন্তৰ গতি এটা লাগিল, এতিয়া অনন্ত আৰু প্ৰিয়াৰ গতি এটা লগাব পাৰিলে মই প্ৰিয়াৰ কাৰণে সোনকালে ল'ৰা এটা চাই। হ'ব হ'ব মা, তোমালোকে খালি মোৰ বিয়া বিয়া। মই যদি বিয়া হৈ গুচি যাওঁ তেতিয়া তোমালোকক কোনে চাব? শুনিলি মঙলা? অঁ, এতিয়া বোলে তাইহে আমাক চাব। দুদিনৰ পাছত শহুৰ শাহু নিজৰ গিৰিয়েৰৰ ঘৰখন চাবলৈ সাজু হ। একদম শুদ্ধ কথা দেউতা, ইয়াত ৰাম বাহাদুৰে গাখীৰত পানী দিয়াৰ দৰে ভেজাল নাই। হ'ব হ'ব মঙলা খুৰা, তুমি যে দিনটোৰ ভিতৰত যেনে তেনে ৰাম বাহাদুৰৰ ঘৰৰ কথা এবাৰ উলিয়াবাই উলিয়াবা। ধেত মাজনী, নুলিয়াবলৈ মানে দেখোন কলিজাৰ এফাল মোৰ তাতেই। হওক, তেওঁ তোৰ ফোনটো পাইহে আজি মনটো ভাল লাগিছে। অঁ, নতুন ঘৰটোত ভগৱানৰ ফটো এখন ৰাখি ধূপ চাকি জ্বলোৱাৰ ব্যৱস্থা কৰি ল'বি, বুজিছ? অঁ, চব ঠিকে আছে। অথ বাৰু, অঁ মই দেউতাক ক'ম, অথ। কাৰ ফোন আছিল মা? দিগন্তৰ। চাচোন, যোৱা আজি এসপ্তাহে হ'ল, আজিহে সি ফোন কৰিবলৈ সময় পাইছে। দাদা কি কৈছে আৰু? তহঁত সকলোৰে খবৰ লৈছে,
অফিচত বুলিয়ে তার বহুত কাম আৰু তাত অসমীয়া ফেমিলি কেইটামানৰ লগত চিনাকিও হৈছে বুলি অ মই যাওঁতে ভাতলৈ দেৰিয়ে হ'ব হেল্ল' পাৰ্থৰা কি খবৰ পৰীক্ষা কেনে হ'ল পৰীক্ষা ভালেই হৈছে তোমাৰ খবৰ কোৱা মোৰ পৰীক্ষা ঠিকেই হৈছে অ' আমাৰ দিগন্তৰে চাকৰি পালে দেৰাদুনত যোৱা এসপ্তাহে হৈ গ'ল ঠাইখন বোলে বৰ ধুনীয়া বাহ বঢ়িয়া খবৰ পিছে আমাৰ বঢ়িয়া কথাটো কি কৰিলা ঘৰত বিয়াৰ কথাটো ক'লা নাই কিয় প্ৰিয়া কাৰ ফোন পাৰ্থৰাৰ ফোন হাজৰিকা বৰ্তা যে অ' পাৰ্থ দেচোন দে হেল্ল' পাৰ্থ তুমি এম বি বি এছ দিছিলা নহয় কেনেকুৱা হ'ল পৰীক্ষা ভালে আছে খুৰী বৰুৱা খুৰা আৰু আপোনাৰ খবৰ কেনে আছোঁ আৰু যেনে তেনে আমাৰ দিগন্তে চাকৰি পালে নহয় খুৰাৰ আৰু ভি আৰ এছ লোৱাৰ কথা ভাবিছে খুৰী দিগন্তৰ খবৰটো শুনি ভাল লাগিল আপুনি আৰু খুৰাৰ স্বাস্থ্যৰ যত্ন ল'ব হয় আমি ডাক্তৰ মানুহ যে স্বাস্থ্যৰ প্ৰতি চিন্তাটো অলপ বেছি পাৰিলে ভাল ল'ৰা এটা চাই প্ৰিয়াক গতা খুৰী পাৰ্থ আমাৰ প্ৰিয়াৰ বাবেও ল'ৰা এটা চাবাচোন তাইকো উলিয়াই দিব পাৰিলে আমি সকাহ পাওঁ অ দিছোঁ ল'ম আজনী পাৰ্থদা মাৰ পৰা ঠিকাটো পালা নহয় এতিয়া দৰা বিচাৰি দিয়ে ঠিকাদাৰেহে গম পায় কি কৰে আৰু তুমি ধেমালি কৰিছা প্ৰিয়া এই ধেমালিবোৰ যদি সঁচা হয় কি হ'ব বিচাৰিছে ধেমালিবোৰ সঁচা হ'বলৈ দিব লাগিব নহয় ভগৱানক সাক্ষী কৰি যাক নিজৰ বুলি ভাবিছোঁ সেয়াই হ'ব চাবা বেটা মই যাই আছোঁ তই ঘৰতে থাকিবি বাহাৰ মাত যাবি হা আৰু কিছু কবি হামে আনে কো মাত দেনা আৰু মাংলা আনে সে উসকো ভাগা দেনা সালা উসকি বুরি নজর হে হামারে ঘর পর বাবুজি আপকো মেরে তাকত কা আন্দাজা নাই হে ও দাবং দেখা তো না এরা ডিশুম ওরা ডিশুম আরে ভাগ ফিল্মি পাগল খালি সালমান খান সালমান খান বাবুজি মেরা সালমান কো ইনসাল্ট মত করনা ও মেরা গুরু হে গুরু হে গুরু হে চল ভাগ পরায়া गुरु का चेला मैं चलता हूँ जय श्री राम तू क्या समझेगा बुड्ढा किबा सिटी दीदी आसे नी हाय दियक दियक ए सरकारी सिटी आसिल नी केखन आ মঙলা কাৰ চিঠিও চাওঁ চিঠি এখন আহিছে দেউতা চাওঁ অ এইখন অফিচিয়েল চিঠি দেখোন অনন্তৰ নামত মাতচোন অনন্তক মাত অ সৰু বোপা সৰু বোপা অ অনন্ত এই মাতিছে কি হ'ল দেউতা মোক মাতিছিল নেকি এইখন চাচোন তোৰ নামত চৰকাৰী চিঠি পিয়নে দি গৈছে দেউতা মই বেংকৰ পৰীক্ষাটো পাছ কৰিলোঁ আৰু চাকৰিটো হ'ল পোৱাই পোৱাই কি ভাল খবৰ হেৰা সাবিত্ৰী মাজনী কি হ'ল ইমানকৈ চিঞৰিছে কিয় আমাৰ অনন্তৰো চাকৰি হ'ল বেংকত অ' মা মই পৰহিলৈ মানে যাবই লাগিব নেকি ক'লৈ চাকৰি ইয়াত নহয় মা পুনেত সেয়া মায়ে মন তোমাৰ দিলেই নহয় চাকৰি পুনেত হ'ল কি হ'ল কচোন হেৰা মোৰে কপাল বুইছা দুইটা ল'ৰাৰে গতি লাগিল চাকৰি ইয়াতে হওক বা বাহিৰতে হওক তাত কি কথা ঘৰতে চাকৰি হ'ব বুলি বহি থাকিলে নহ'ব নহয় মঙলা
যা বজাৰ পা মাছ দুটামান লৈ আগৈ। ও খুড়া, যা যোগাৰ বহুত কৰিব লাগিব নহয়, টকা পইচাও লাগিব বহুত। এৰা ডাঙৰ ডাকে পইচা কেইটামান বিচাৰিম বুলি ভাবিছো। এই নেলাগে দে, কি চাকৰিত সোমোৱা কেইদিন হৈছেনো, ময়ে যোগাৰ কৰিম, তই চিন্তা নকৰিবি। হেৰি, এটা কাম কৰক, চিন্তা কৰি থাকিব নালাগে। মোৰে পিন্ধি থকা গহনা কেইপদকে বণিকৰ জুৱেলাৰীত বন্ধকত দি কিবা এটা আনকগৈ। তুমি মোৰ অপাৰগতাক তাৎচল্য কৰা নাইতো? কিয় তেনেকৈ কৈছে? আপোনাৰ পেঞ্চনৰ টকা পালে গহনাখিনি উলিয়াই আনিব। অনন্তক এতিয়া 10,000 টকাৰ বৰ দৰকাৰ, আৰু মইনো এতিয়া গহনা পিন্ধি ক'ত ফুৰিবলৈ যাম কওকচোন। প্ৰভু, মই কি কৰিবলৈ ওলাইছো? ইহঁতক ক'ব নালাগে, মুঠতে সমস্যাটো সমাধান হ'লেই হ'ল। এতিয়া দুইটা ল'ৰাৰে চাকৰি এটা এটা হ'ল যেতিয়া, আমি অলপ সকাহ পাম দিয়কচোন। কিহৰ ৰত্ন, কোবাৰ মালুজত ভাগ ল'বি নেকি? বাবুজী বলিছে ঘৰত জানকী আৰু মা নাই নেকি? হেৰি, ইহঁত দুইটা ঘৰখনৰ পৰা যোৱাৰ দিন ধৰি উকা উকা লগা হোৱা নাইনে বাৰু? লাগিছে, ইহঁতৰ হুলস্থুলবোৰ সদায় কাণত বাজিয়েই থাকে। এতিয়া প্ৰিয়াৰ গতি এটা লগাব পাৰিলে আমি শান্তিত বিদায় ল'ব পাৰোঁ, নহয়নে? মোৰহে আজিকালি গাটো বৰ দুৰ্বল দুৰ্বল লাগি থকা হৈছে, মূৰটো ইমান ঘূৰাবলৈ লৈছে। এই গা বেয়া লাগি থকাৰ কথাটো তুমি বহুদিনৰ পৰা কৈ আছা, এইবাৰ কিন্তু এলাহ কৰিব নোৱাৰা, মই আজিয়েই ডাক্তৰৰ ওচৰলৈ যাম। আগতে কামৰ পৰা আজৰি নাপাওঁ কাৰণেহে নাযাওঁ বুলি কৈছিলোঁ, এতিয়া ডাক্তৰক দেখুৱাম দিয়ক। দাদাকেইটা ইমান ঘপককৈ চাকৰিটো হৈ গ'ল, ভাবিলে আচৰিতে লাগে। ভালহে, চাকৰিৰ এই হাহাকাৰৰ দিনত তোৰ কিন্তু দাদাকেইটা বৰ লাকি। জানো পাই, দেউতাৰ কষ্টবোৰ কথা ভাবিলে বেয়াই লাগে জাননে, মানুহজনে কমখন সহ্য কৰিবলগীয়া হৈছেনে? ভগৱানে ভালেই কৰিব চাবি। পিছে তোৰ ডাক্তৰৰ খবৰ কেনে, ফোন চোন কৰিছেনে নাই? কৰিছে, MBBSত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈছে। এতিয়া দিল্লীত, বিদেশৰ লণ্ডনৰ কোনোবাখন ডাঙৰ হস্পিটেলত কিবা খবৰ কৰিবলৈ গৈছে। বাহ, ইমান ভাল কথা, ঘৰত পিছে গম পায় নে নাপায়? তই কিন্তু পাৰ্টি এটা ডাঙৰেই দিব লাগিব। ৰবিচোন, ডক্টৰে বিদেশৰ কথা ভাবিছে যেতিয়া, আমাৰ কথা যে মনত ৰাখিব আশা দেখা নাই। পাৰ্থদা কিন্তু তেনেকুৱা ল'ৰা নহয়, তই ইমান দিনে তাক চিনি নাপালি। তেওঁৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে, সময়হে ক'ব। তই যাবি, মই যাম। ঠিক আছে। দেউতা, ডক্টৰে কি ক'লে? প্ৰেছাৰটো অলপ বাঢ়ি আছে বুলি কৈছে, কালি চেম্বাৰত দেখুৱাওঁতে ইমান নাছিল দেখোন, ঘৰত চাওঁতেহে। চাওঁ মাজনী, এইফালে আছো, এই তই অলপ ওচৰত থাক। অঁ আহ। কওকচোন দেউতা, ডক্টৰে কি ক'লে? আমি ক'ব নোৱাৰে কি, মাৰৰ এটা সৰু ষ্ট্ৰক হৈ গৈছে। অলপ দিনৰ আগতে যে মোৰ ঘৰ অজ্ঞান হৈ পৰিছিল, তেতিয়াই চাগে হ'ব পাৰে,
ময়ো এশয়ে ভৰি সমস্যাৰ মাজত গুৰুত্ব কম দিলোঁ। মাৰোতো কামৰ অন্তই নাই, ডাক্তৰৰ কথা ক'লে ভাল হৈ যাব বুলি কয়। এতিয়া কি কৰা যায়? দাদাটোক ওপৰত গৈ খবৰটো দিব লাগিব। তই এটা কাম কৰচোন, এই ঔষধকেইটা লৈ আহ, ভগৱানক চিন্তা কৰ, তেওঁৱে চকু মেলি চাব। ঠিক আছে দাদা, মই ফাৰ্মাচী যাম, আপুনি মাৰ ওচৰতে থাকক। ইমান মন মাৰি নাথাকিবা, সব নচিব কাবাত। তথাপিও মনে নামানেও সকাম নিকাম সকলো পাৰ হৈ গ'ল। সঁচাকৈয়ে এতিয়াহে আইদেউ নাই যেন লাগিছে। এইকেইদিন কামৰ হেঁচাত একো গমকে নাপালোঁ। এইটো লোৱা, মা মংলা দাদাৰ ফূৰ্তিটো একেবাৰে খতম হৈ গ'ল। ঘৰত কোনো নাই নেকি? মানে বৰুৱা চাহাবৰ কথা কৈছে নেকি? অ বাবু, মই ইয়াতে নাথাকো, মই দুধৱালাহে। ৰব, মই বৰুৱা চাহাবক বুলাই দিছো। প্ৰিয়া বেটি, আৰে মেহমান আহিছে, বাহিৰ ওলাই আহিবিচোন। আৰে প্ৰিয়া, আৰে পাথৰা, আহ ভিতৰলৈ আহ, বোলা, আহ পাথৰা বহা। দেউতা, পাথৰা আহিছে। তই বহিবলৈ দেচোন, মই গা তটিয়াই গৈ আছো। মাজনী, মই কালি পালোহি, কোৱাচোন মাৰ কি হৈছিল? হঠাতে সিদিনা চাহ খোৱাৰ পিছতে মূৰটো ঘূৰাইছে বুলি ঢলি পৰিল। আগতো তেনেকৈ কৈছিল, কাৰণে আমি ইমান চিন্তা কৰা নাছিলোঁ। মাৰ ষ্ট্ৰোক হৈছিল, আমি চিকিৎসা কৰিবলৈ নাপালোঁ। নিৰপেক্ষৰখনৰ কামখিনি নিয়াৰিকৈ কৰি যোৱা মানুহজনী
কাকো কষ্ট নিদিয়াকৈ গুচি গ'ল। দাদাহঁত আহিছিলনে? আহিছিল, ডাঙৰটা ছুটি নাই বুলি তিনিদিনৰ দিনাখনেই গুচি গ'লগৈ। তাতে হেনো নিয়ম এফেৰা কৰিব, শ্ৰাদ্ধৰ পিছত দুদিন পিছত সৰুদাও গুচি গ'লগৈ। নাকান্দিবা প্ৰিয়া, মোৰ এই দুৰ্ভাগ্য তোমালোকৰ এই দুদিনত মই সহায় কৰিব নোৱাৰিলোঁ। মোৰ হঠাৎ কামবোৰ যেনেকৈ হ'ল মই সময় নেপালোঁ। মই যে তোমাক কৈছিলোঁ লণ্ডনৰ ডাঙৰ হস্পিটেল এখনৰ কথা, তাত চাকৰিটো হ'ল। অ পাৰ্থ, খুৰাদেউ ভালনে? ভাল ভাল। তোমাৰ চাকৰি হ'ল নেকি? হয়, প্ৰিয়া মুখেৰে খুৰীদেউ সকলো খবৰ পালোঁ। চাকৰি মানে লণ্ডনৰ এখন হস্পিটেলত হৈছে। দিল্লীলৈ গৈ একেদিনাই যাবতীয় কাগজ পত্ৰ দি জইন কৰি আহিছোঁ। খুৰাদেউ মোৰ বৰ দুখ লাগিছে আপোনালোকৰ বেয়া দিনত মই বাহিৰত থকাৰ কাৰণে। ভাল বোপাই, বৰ ভাল খবৰ শুনালা। তোমাৰ দেউতাৰ স্বাস্থ্য কেনে? দেউতাৰ ভালে। খুৰাদেউ আমাৰ ঘৰটো মই ভাড়ালৈ দি থৈ যাম। এই বয়সত দেউতাক অকলে এৰিবলৈ মন যোৱা নাই, সেয়ে লগত লৈ যাম বুলি ভাবিছোঁ। বৰ ভাল কথা ভাবিছা। অকলশৰীয়া মানুহজনক এনেকৈ এৰিব নাপায়। এওঁ ঢুকোৱাৰ পাছত কিমান অকলশৰীয়া লাগে মই গম পাইছোঁ নহয়। আমাৰ দিগন্ত অনন্তহঁতৰো চাকৰি হ'ল নহয়। নাই মই গম পাইছোঁ, মই টেলিফোনত সকলো খবৰ পাওঁ। মই অকণমান দোকানৰ পৰা আহোঁ, তুমি বহা নহ'লে। নাই নাই খুৰাটো মোৰ যাম, ঘৰত এসোপা কাম এৰি থৈছোঁ। কালি আহি খুৰীদেউৰ খবৰটো পাই মোৰ মনটো বৰ বেয়া লাগি আছিলে, সেইকাৰণে ৰাতিপুৱা খবৰটো ল'বলৈ আহিলোঁ। বহা, মই আহোঁ তেন্তে। ঠিক আছে প্ৰিয়া, মই আহোঁ, মোৰ অলপ কথা আছে, মই ফোন কৰিম, অলপ ছিৰিয়াছ কথা। ইমান দিনৰ মূৰত আহিছা, তাতে একো ছিৰিয়াছ কথা লৈ? নিশ্চয় আছে, মই আহিছোঁ। দেউতা মই আহোঁ। অঁ তই ওলালিয়ে নেকি? অঁ, বয় বস্তু সামৰি ৰেডি হ'বৰ হ'লেই, দিনবোৰ কেনেকৈ পাৰ হ'ব তই ধৰিবই নোৱাৰিবি। এমাহৰ ছুটীৰ দুদিন গ'লেই নহয়, এই মাহতে কৰিবলগীয়া কাম বহুতবোৰ আছে। দেউতা তোমাৰো সাজু হ'ব, তুমিতো যাব লাগিব। মই যাম, কিন্তু এটা চৰ্তহে। অহ দেউতা, তুমি আকৌ এই বুঢ়া বয়সত কি সৰু ল'ৰাৰ দৰে চৰ্ত কথা কৈছা? মই তোৰ লগত অকলে বিদেশলৈ নাযাওঁ। আৰু কাক নিবা? কাক মানে? বোৱাৰীক। দেউতা, বোৱাৰী বজাৰত কিনিব পায় নেকি? গ'লা আৰু আনিলা। বোৱাৰী আনিবলৈ বিয়া বুলি এটা অনুষ্ঠানৰ আয়োজন কৰিব লাগে, য'ত দৰা আৰু কইনা দুয়োজনকে লাগে। দৰা যেনিবা মই আছোঁৱেই, কিন্তু কইনাকো ইমান ইজিলি তুমি কথাটো কৈছা, মই কিন্তু টু টি পইণ্টত কথাটো ধৰিব পৰা নাই। আকৌ ওলালে তোৰ টু দা পইণ্ট, সেইডাল এৰেই। বিদেশত এইবোৰ কথা ক'লে হাঁহিয়াতৰ পাত্ৰ হ'বি, আৰু কইনাৰ চিন্তাটো নহয়। মই তোৰ অতদিনে কৰা ক্ৰাইমৰ ইনভেষ্টিগেশ্যন ৰিপৰ্ট তৈয়াৰ কৰিলোঁ। আৰে মোৰ আকৌ কি ক্ৰাইম? আৰু কইনাৰ লগত ইয়াৰ কি সম্পৰ্ক? সম্বন্ধ তই পাতিব নালাগে নহয়, ডাঙৰে ডাঙৰে পাতিব। মই যি কওঁ তাকে খালি কৰি যাবি। জানো দেউতা, তুমি এইবোৰ কি কৰিব বিচাৰিছা মই কিন্তু বুজি পোৱা নাই। মই তোৰ দেউতাৰ বাবে এইবোৰ আগতীয়াকৈ বুজি পাইছোঁ, আৰু তোৰ কেছটোৰ ফাইনেল ৰিপৰ্ট দিবৰ বাবে মই আৰু এজনৰ ষ্টেটমেণ্ট ল'বলৈ বাকী আছে, আৰু মই কাইলৈ এইটো ষ্টেটমেণ্ট ল'বলৈ হৰিপ্ৰসাদ বৰুৱাৰ ঘৰলৈ যাম। হৰিপ্ৰসাদ বৰুৱা মানে প্ৰিয়া দেউতাক, মানে বৰুৱা খুৰা? অঁ মূৰ্খ, ডাক্তৰী পাছ কৰি বিদেশত চাকৰি কৰিলি, এই সামান্য কথাটো বুজি পোৱাতে ইমান দেৰি লাগেনে? দেউতা তুমি মোক মিছা মিছি ভয় খুৱাই দিলা। আচ্ছা মই যাওঁ, তুমি ৰিপৰ্ট লৈ যি কৰা কৰিবা। যা যা, তই প্ৰিয়াৰ লগত দহটা বিছৰ ক্লাছটো কৰগৈ, আৰু মই বৰুৱাৰ লগত কথা পাতি তহঁতৰ ফাইনেল পৰীক্ষাটো ঠিক ঠাক কৰোঁ। চা পাৰ্থদা, এৰি দিয়া, মই ইমান সময় ৰৈ আছো, বিদেশত থকা মানুহ ইমান সময় মূল্য নবুজিলে নহ'ব দেই। আৰু তুমি কেতিয়াবা আহিলা নেকি? মই আকৌ মাইকী মানুহ নথকা ঘৰত থাকোঁ যে, কামন কৰি আহিব পাৰোঁ। এনে কাম কৰা মানুহজন হোষ্টেলত থাকি পঢ়া ল'ৰাই কিমান কাম কৰি জনা আছে। অঁ, আৰু সেইকাৰণেতো কৈছোঁ, তোমাৰ দৰে কাম বন কৰিব পৰা ছোৱালীজনী বৰ প্ৰয়োজন। তুমি তাৰমানে মোক কাম কৰা ছোৱালী হিচাপে লগত নিব বিচাৰিছা? চোৱা প্ৰিয়া, মই ছিৰিয়াছলি কৈছোঁ, তোমাক এবাৰ বিয়া পাতি দেউতাৰ সৈতে বিদেশলৈ লৈ যাম। তুমি সঁচাই কৈছা নে নেপালি কৰিছা? সঁচাই কৈছোঁ। চোৱা পাৰ্থদা,
মা ঢুকা মাত্র দুমাহ হয়েছে, দাদাহাত গোটে তুমি দেখিছে, দেউতাকে মই হেৰি কলৈকো যাব নোৱাৰো। চোৱা প্ৰিয়া, ছোৱালী হলে দেউতাকৰ ঘৰ এৰিবই লাগিব, কিন্তু দেউতাক মই এই বছৰ অকলশৰীয়া কৰিব নোৱাৰো পাৰ্থদা। ময়ো আৰু সেইকাৰণে তো দেউতাক বিদেশলৈ লৈ যাব খুজিছো। মই তোমাক ভাল পাওঁ পাৰ্থদা, কিন্তু এবাৰ আমাৰ ঘৰখনৰ কথা ভাবাচোন। মই সকলো বুজিছো, চোৱা মই তোমাক কিমান দিনৰ পৰা ভাল পাই আহিছো, কিন্তু সদায় দূৰে দূৰে থাকিলো, এতিয়া নিজৰ কৰি ওচৰ চপাই ল'ব খুজিলত তুমি আপত্তি নকৰিবা। প্লিজ প্ৰিয়া, মোৰ বৰ ভয় লাগিছিল পাৰ্থদা, মোৰ কোনো আপত্তি নাই, দেউতাক মই খুব ভাল পাওঁ, মা ঢুকোৱাৰ পিছত দেউতাক মই ভাগি যোৱা দেখিছোঁ, সকলো দেউতাৰ ওপৰতেও। অঁ মই তোমাক কথা এটা ক'ব পাহৰিছিলোঁ, আমাৰ দেউতা কালি তোমালোকৰ ঘৰলৈ যাব বিয়াৰ কথা পাতিবলৈ, বৰুৱা খুৰাক কথাটো ক'বা, মোৰ বহুত কাম আছে, দেৰি নকৰো। পাৰ্থনা, মই দেউতাক এইবোৰ কথা ক'ব নোৱাৰো, ইফালে মই তোমাকো হেৰুৱাব নোখোজো। প্ৰিয়া, মোক আকৌ কেনেকৈ হেৰুৱাবা, একেবাৰে চিৰদিনৰ কাৰণে মোক পোৱাৰহে যোজা চলাইছো, তুমি মোক সহায় কৰা প্লিজ। হেৰা বৰুৱা আছেনে? আছে আছে, আহক আহক, ব'লা আছে আহক। আহক আহক হাজৰিকা, আহক বহক, বহিছো বাৰু। আপোনাৰ স্বাস্থ্য কেনে? প্ৰিয়া ঘৰত নাই নেকি? আছে, প্ৰিয়া আছে, স্বাস্থ্যনো কি আৰু, আছোঁ আৰু, এওঁ নোহোৱা হোৱাৰ পৰা বৰ অসুবিধা হৈছে। মই সেই কথা ভালকৈ উপলব্ধি কৰোঁ, ঘৰৰ মূল মানুহজনী নোহোৱা হ'লে কেনেবোৰ অসুবিধাৰ সন্মুখীন হয়। আজিকালি পিছে মোৰ সকলো অভ্যাসত পৰিণত হৈ গৈছে। পিছে বৰুৱা, মই আজি এটা বেলেগ কাৰণতহে আপোনাৰ ওচৰলৈ লোৱালৈকে আহিছোঁ। বিশেষ কাৰণটো বাৰু পাছতো শুনিম, আহি বহিছে, চাহ তাহ খোৱাই নাই। চাহ তামোল খাম বাৰু, সময় বৰ কম, সেইবাবেহে লৰালৈ কৰিছোঁ। কওকচোন কি সকাম? সকামটো পিছে এলা পেচা নহয়। মানে মই ধৰিব পৰা নাই। মই পুলিচত চাকৰি কৰিছিলোঁ, মোৰ ল'ৰাই এটা অপৰাধ কৰিছে, গতিকে সোনকালে আহিবলগীয়া হ'ল। মানে পাৰ্থ হয়, এই তেনেকুৱা অপৰাধ কৰা ল'ৰা নহয়, পঢ়াই শুনাই ভাল, কামে কাজেও ভাল। কি অপৰাধ কৰিছে তাকো আপোনাৰ দৰে মানুহৰ লগত? কি মোৰ লগত? ভয় নাখাব, সি আপোনাৰ এপদ মূল্যৱান সম্পদ নিজৰ কৰি লৈছে। হেৰি হাজৰিকা, মোৰ ঘৰত এনে কি মূল্যৱান সম্পদ আছে বাৰু? অৱশ্যে সম্পত্তি মূল্যৱান বুলি ময়ো ধৰি লৈছোঁ, আৰু সেইবাবেই নিজৰ কৰি লওঁ বুলিয়ে আহিলোঁ। মাজনী চাহ লৈ আহ। সেয়া সম্পদ আহি নিজেই হাজিৰ হ'লহি। তাৰ মানে? আপুনি বৰ সৰল হে বৰুৱা, এই সামান্য কথাটো বুজা নাই। মই আপোনাৰ ঘৰৰ অমূল্য সম্পদ প্ৰিয়াক মোৰ পাৰ্থলৈ বিচাৰিছোঁ, আশা কৰোঁ নিৰাশ নকৰিব। মাক নোহোৱা ল'ৰা বৰ কষ্টৰে ডাঙৰ দীঘল কৰিছোঁ, গতিকে পিতৃৰ দায়িত্বত মই সি মনে ভালপোৱা ছোৱালীজনীক বিচাৰি আহিছোঁ। আপুনি যি প্ৰস্তাৱ লৈ আহিছে সেয়া মই সপোনতো ভবা নাছিলোঁ, সেইকাৰণে ভয় খাইছিলোঁ, আপোনাৰ প্ৰস্তাৱত মোৰ কি আপত্তি থাকিব পাৰে। এতিয়া প্ৰিয়াকে সোধক, তাই বা কি কয়? মাজনী, তোমাৰ উত্তৰটো মই ঘৰত জানিয়েই আহিছোঁ, গতিকে তাৰমানে আমাৰ প্ৰিয়াৰো হেৰি বৰুৱা, আমিবোৰ আজিকালি বৰ পিছ পৰি আছোঁ, সিহঁত দুয়োটাই চাৰি বছৰৰ পৰাই দুয়োটাই দুয়োটাক ভাল পায়, গতিকে এতিয়া গাঁঠিটো বান্ধি দিলেই হ'ল। অৱশ্যে সামাজিক অসুবিধা এটা আছে, মাকৰ মৃত্যু হোৱা দুমাহ হোৱাই নাই, ছমাহমান হ'লেহে ৰাইজে
ময়ো চুবুৰীয়া মিতিৰ কুটুমৰ লগত কথাটো আলোচনা কৰিছোঁ। ছমাহ নহ'লেও সামাজিকভাৱে মন্দিৰত শুভ কাম ফেৰা কৰিব পৰা যাব। আচল কথাটো হ'ল এই ছুটীৰ এমাহৰ ভিতৰতে পাৰ্থই বিয়া পাতি ঘূৰি যাব লাগিব। তাতে এবছৰমান ছুটী পোৱা আশাও ক্ষীণ। মোকো লগতে নিব। ঘৰটো ভাড়ালে দি ৰুম দুটা আমালৈ থৈ যাওঁ বুলি ভাবিছোঁ। ময়ো আমাৰ ল'ৰাহঁত মিতিৰ কুটুমক সুধি চাওঁ। আপুনি ইমান সোনকালে প্ৰস্তাৱটো দিলে, মইতো একো সাজুৱেই হোৱা নাই। মই সকলো জানো। মই এতিয়াই আপোনাক ক'লোঁ, মোৰ ছোৱালীজনীৰ বাহিৰে আন একো নালাগে। বয় বস্তু দিলে আমি কি কৰিম? বিয়াৰ পাছতে আমি বিদেশলৈ যামেই। মুঠতে আপুনি সাজু হওক, মই এটা দিন বাৰ চাই আপোনাক সোনকালে জনাম। হ'ব দিয়ক। আপুনি দিয়া প্ৰস্তাৱটো শুনি মই যিমান আনন্দিত সিমান চিন্তিতও হৈছোঁ। জন্ম মৃত্যু বিবাহ এনেদৰে হয়, সকলো তেৰাৰ ইচ্ছা। মই যাওঁ, বহুত কাম আছে। প্ৰিয়া মাজনী, মই আহিলোঁ দেই, তুমি থাকা। দেউতা, এই দিগন্ত আৰু অনন্ত নাহিলে অসুবিধা নহ'ব জানো? সিহঁতৰ একমাত্ৰ ভনীয়েকজনীৰ বিয়াৰ সময়তো ঘৰলৈ আহিবলৈ অকণমান সময় উলিয়াব নোৱাৰিবনে? কি কবি বোপাই, আগতে সিহঁতৰ সময়ৰ অন্ত নাছিল। এতিয়া ঘৰৰ পৰা ওলাই যোৱাৰ পাছত সিহঁতৰ সময়ৰ নাটনি হ'ল। কামৰ বোজা চাগে বেছি। আমাৰ অসমত চৰকাৰী লোকৰ কাম নকৰাকৈ টকা ঘটাৰ মানসিকতাটো বৰ বেছি হৈছে। হ'ব দে, সিহঁত নাহে বুলিয়েই মই প্ৰিয়াৰ ভৱিষ্যতটো অন্ধকাৰলৈ ঠেলি দিব নোৱাৰো নহয়। দেউতা, প্ৰিয়া গুচি গ'লে বৰ অকলশৰীয়া হ'ম অ মঙলা। দেউতা, আপুনি চিন্তা নকৰিব, মই আপোনাক আগতেও কৈছোঁ আৰু এই ৰাতিখন আজি আপোনাৰ ঘৰত আকৌ কৈছোঁ, পুত্ৰৰ দায়িত্ব মই পালন কৰিম দেউতা। আপোনাৰ ঋণ মই জীৱনত কেতিয়াও পৰিশোধ কৰিব নোৱাৰোঁ। মই আপোনাক কথা দিছোঁ দেউতা, মই দায়িত্ব পালন কৰিম। মঙলা, তই মোৰ পুত্ৰতকৈ বহুত ওপৰত, দেখিছ আজি মোৰ নিজৰ ল'ৰাই মোক পাহৰি গ'ল। তোৰ মুখৰ এষাৰ কথাই মোক দুগুণ উৎসাহ দিলে। মই কেঁচুইটিৰ টকা 1,00,000 এইকেইদিনতে পাম। অনন্ত যাবৰ সময়ত মাকৰ গহনা দুপদমান বণিক জুৱেলাৰীত বন্ধকত থৈছিলোঁ, তাকো সেই টকাৰে মোক গলাব লাগিব। হ'ব দে, ভগৱানে বিপদত নেপেলায়। দেউতা, ইমান ভাল ঘৰৰ ল'ৰা এটা পিয়াৰ বাবে নিজে আগবাঢ়ি আহিছে, তাক নেওচা দিয়াটো উচিত হ'ব জানো? ভাত খাওঁগৈ বলক, কাইলৈ সোনকালে উঠিব লাগিব। মঙলা, তই এতিয়া দায়িত্ব বহুত ল'ব লাগিব। দুটা ককায়েকৰ দায়িত্ব, দুসাজমান কাপোৰ, দুপদমান অলংকাৰ, ওচৰ চুবুৰীয়া মিতিৰ কুটুমৰ আপ্যায়ন, তেনেকৈ ছোৱালীজনী উলিয়াই দিব লাগিব। বৰ আশা আছিল ছোৱালীজনীক ধুমধামেৰে উলিয়াই দিয়াৰ। হ'ব দে, ঘৰখন বৰ নিমাও মাও হ'লো।
নিষ্ঠুর সময়ে আমার ঘরখনের রংবিলাক কেনেকৈ কাহি লৈ গল চাচোন। ইমান মানুহেরে ভরপুর ঘরখনত এতিয়া কেবল তয় আর ময়। তয়ও যদি মোক কেতিয়াবা ভেয়া পাই গুছি যাও। দেউতা, মই আকো যাম কলৈ? এই সংসারত আপনার বাহে মোর আছে কোন? পূর্বতে ঘর আছিল মাজুলীত, বানপানীয়ে সকলো উটুয়াই লৈ গল। রাস্তাত খুঁজি মাগি খাই ফুরা লড়া এটাক আপনার দরে দেবতুল্য মানুষ এজনে পায় লৈ আহিল। নহলে হয়তো আর এটা আকো আপনি মোক যাওয়ার কথা কইছে। বেয়া নাপাবি ও বোপাই, সদায় লগত থকা মানুষবিলা কেনেকে আঁতরি গল দেখিলি নহয়, সেহে কলো তো। উপার্জন করা দুই পুত্রই মোক কি সহায় করলে দেখিলি? একমাত্র ভনীজনীর বিয়াত দুপয়সা দিও সহায় নকলে আর নাহিলো। দেউতা, পুত্র পিতৃ কথা বেয়া পালে কেনেকে চলিব? আপনি সিহতর কথা ভাবি মন বেয়া করব নালাগে, বলক খুঁজ থাকুকে। দেখা দেখা রত্ন বেটা, বরুয়া সাহেব কা লড়কা দোনোনে কিয়া কিয়া, হ্যাঁ খুন বহা বহা কে বরুয়া সাহেব নে বেটা দোনো কো বড়া কিয়া পড়হায়া, লেকিন আবি বাপ কো ছড়কর দোনো লড়কা চলা গিয়া। বুড়ে বাপ কো ফোন পে বাত ভি নহি করতা হে, ও লোক বাহার মে রহতা হে, ও লোক কা পাস সময় ভি নহি হে। মে ভি বাহার জাউঙ্গা, এক দিন হিরো বনুঙ্গা, তব পতা চলেগা। হাই নিকাম্মা, খালি মুম্বাই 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 মুম্বাই, হ্যাঁ ফিল্মি বাপ তুম জেসা নালায়াক বেটা ওর কিয়া বলেগা, হ্যাঁ দফা হো যা, দফা হো যা মেরে নজর সে, মেরে সামনে সে দফা হো যা। বাবুজি, আজকাল মঙ্গলা দাদা ভি দুধ লেনা ছোড় দিয়া, উসকা হাসি খুশি মুখ কালা জেসা হো গেয়া। দুধ ছোড় দিয়া ওর হাম লোগো কা ঘর ভি আনা ছোড় দিয়া, বহুত দুঃখী হে ও। সুনা হে বরুয়া সাহেব কা বড়া বেটা নে শাদি ভি কর লিয়া, মঙ্গলা নেহি হোনে সে বরুয়া সাহেব কা কিয়া হোতা ভগবান জানে। ওজি আভি বরুয়া সাহেব কো এসে হি দুধ দেকে আনা, ইতনা ভালা আদমি কা দুঃখ হমকো নেহি দেখা জাতা। হ্যাঁ লক্ষ্মী, তাই ঠিকে হি কইছ, কিয়া করেগা সব নসিব কা বাত হে। টঙ্ক ভাই, হ্যাঁ বরুয়া সারর খবর পাইছো? বরুয়া সারর ঘর অবস্থা শুনিলে তো এটা আচরিত হবি। বরুয়া সার মানে আমার সেই বরুয়া সার? বরুয়া সারর আকো হইছে কি? হ্যাঁ হইছে মানে কি তুই নেজানো নাকি? হ্যাঁ বরুয়া সারর মানুষজনী ঢুকাল, লড়া দুটাইও চাকরি করে অসমর বাহিরত থাকে, আর ছালীজনীটো কবার বিদেশত নি কবাতে থাকে। এতিয়া যদি সেই বরুয়া সারর ঘরত সেই কাম করা বুড়া মানুষ না থাকিলে হেতেন বরুয়া সারর কি অবস্থা হলতেন ঠিকই নাই। না জানো ভাই, বহুত দিন হল বরুয়া সারক লগেই পোয়া নাই, বর ভাল মানুষ আছিল দে। এরাও ও পিছত তো এক টকা ভি ঘুষ দেখাইছিল। হ্যাঁ তাকে তো, এই হট মানুষবিলাকর এই অবস্থা হলে বর বেয়া লাগে ও। টঙ্ক এটা কথা তুই মন করিসনে, কি এই কলিযুগত ভাল মানুষবিলাকর এই গতি হয় নাকি? আমি তো কি অবিচরে পাপ বিলাক লই আসু তো, হ্যাঁ কিন্তু বরুয়া চারর দরে ভাল মানুষর যদি এই অবস্থা হয় আমার বা কি হব? হ্যাঁ কি করিবি ভাই, এই এই বুড়ার লগত তো মিলি চলি থাকিবই লাগিব, ন থাকিবই লাগিব, নহলেনো সেই পরিয়াল তো কোয়াবি কি? হ্যাঁ তাকে তো, বল বল এইবোর কথার শেষ নহয় পাতি, বল বল বল। হে আর কি জানো? ও ক মঙ্গলা, টেলিফোনের লাইন তো কাটি দিলে নহয়? হ্যাঁ লড়া হতে তো খা খবর নলয়ে, দিগন্তর তাতে বিয়া পাতি খবর এটাও নিদিলে, লোকর মুখত গম পাই খবর কইলত কলে বোলে কোর্ট ম্যারেজ কইল, তাতে সরুকে পার্টি এটা দিলে, অনন্তরটো তাকো নকইলে। যা ছোৱালীজনীর খা খবর এটা পাই আছিল তারও মুদা মরিলে। দেউতা, সিদিনাখন ইলেকট্রিসিটি মানুষ আহি ঘরতে দম দি গেছে, এই মাহত বোলে পয়সা নিদিলে লাইন কাটি দিব। এরাও দুর্দিন যেতিয়া আহে সকলো ফালে হেঁচি ধরে, মোর পেনশনের টাকাখিনি হল হেতেন কিন্তু গুয়াহাটিলে কোন যাব, কোনে লাগবগে? দিগন্তহত কোনোবা এটা অহা হলেও লাগি ভাগি টাকাখিনি উলিয়াব পৰা গল হেতেন। দেউতা, গুয়াহাটিলে ময়ে গুছি যাও নেকি? কিন্তু গুয়াহাটি বা কোত,
মইতো একোৱেই নাজানো। তাৰ আকৌ অফিচ চফিচবিলাক মই কেনেকৈ চিনি পাম? এই অফিচাৰে জানো মোৰ কথা শুনিব। নেলাগে অ বোপাই, অলপ দিন কষ্ট কৰি ধৈৰ্য ধৰ। মই কাইলৈ ইঞ্জিনিয়াৰৰ ওচৰলৈ যাম, পেঞ্চনৰ কাগজ পত্ৰখিনি পঠিয়ালে নাই খবৰ কৰিম। অফিচত কাম কৰি থকালৈকে গুৰুত্ব দিছিল, এতিয়া চাকৰিও শেষ হ'ল, আমাৰ গুৰুত্বও কমি গ'ল, সকলো নিজক লৈ ব্যস্ত হৈ পৰিল। তই পিছে আজি বজাৰ ক'ৰ পৰা কৰিলি? মোৰ হাততো আজি তিনিদিনৰ পৰা এটকাও নাই। দেউতা, মোৰ হাতত দুটকামান আছিল, তাৰে চাউল আৰু আলু কিনি আনিলোঁ, আৰু গেছটো কেতিয়াবাই শেষ। এই ঘৰৰে জেওৰা আৰু সেই বাৰী খৰিকিডালেৰে কাম চলাই আছোঁ। তই আজিকালি দিনত বৰ ঘূৰি ফুৰা হৈছ, ঘৰত দেখোন নাথাকৈ। দেউতা, মই ওলাই গ'লে আপুনি বেয়া নাপাব, মই ওলাই নগ'লে দেখোন আমাৰ দুজন মানুহৰ চলিবলৈকে দিগদাৰ হ'ব। মঙলা, আজি তই মোক খুৱাব লগা হৈছে। নেকান্দিব দেউতা, এনেও আপোনাৰ শৰীৰটো বৰ দুৰ্বল হৈ আছে। বলক দেউতা, শুই থাককে, মই আপোনাৰ ভৰি হাত পিটিকি দিম, আৰাম পাব দেউতা। দিগন্ত, তুমি যে মোক বিয়া কৰালা, ঘৰত খবৰ দিলা জানো? ইমান দিনৰ মূৰত তোমাৰ মনত পৰিল যে। খবৰো কি দিবা, মা ঢুকোৱাৰ সময়ত তিনিদিন থাকিয়ে উভতি আহিলোঁ। ভনীজনীৰ বিয়াত খৰচ হ'ব বুলিতো তুমিয়ে যাবলৈ নিদিলা, এতিয়ানো কি খবৰ দিবা? নহয়, তুমিতো কৈছিলা তোমাৰ ঘৰত ডাঙৰ প্ৰপাৰ্টি আছে বুলি, তাৰে দেখোন অলপ বেছি দি আমাৰ ফ্লেটটোৰ বাকীখিনি ইনষ্টলমেণ্ট মাৰিব পাৰোঁ, লগতে ঘৰখনো এবাৰ চাই আহিব পৰা যায়। ভনীজনীৰ বিয়াত নগ'লো, এনেও ঘৰখনৰ খবৰ বাতৰি নোপোৱা হ'লো, এতিয়া আকৌ সম্পত্তিৰ ভাগ বিচাৰি গ'লে মানুহে কি বুলি ক'ব? বাদ দিয়া মানুহৰ কথা, তুমি কিবা সেই থাৰ্ড ক্লাছ মানুহবিলাকৰ সমাজত বাস কৰিবাগেনে, ইয়াতে ছেটল কৰিলাই। চোৱাচোন আমাৰ ফ্ৰেণ্ডবিলাকৰ গাড়ী ঘৰ, আমাৰ লাজ লগাই হৈছে। এই তুমি বৰ বেছি উচ্চাকাংক্ষী হে লিজা, ধৈৰ্য ধৰা, হ'ব লাহে লাহে চব। নিজৰ ঘৰত নিজৰ সম্পত্তিৰ ভাগ বিচৰাত আপত্তি কিহৰ? ভায়েৰাৰটো ঘৰলৈ যোৱা কোনো লক্ষণেই নাই, ভনী জোঁৱাই দুয়ো বিলাতত, পত্নী হিচাপত যদি আমাৰ ভাল চিন্তা কৰা তোমাৰ কিবা আপত্তি থাকে, নকওঁ দিয়া একো। হেৰা, তোমালোকৰ পৰা বৰ বিপদ দেই। হেৰা, ইমোশ্যনেলি ব্লেকমেইল কৰা তোমালোক তিৰোতাবোৰ একেবাৰে উস্তাদ, এইবোৰ পেন পেনৰ নি বাদ দিয়া, বুজিছা? মোক অলপ চিন্তা কৰিবলৈ দিয়া, কিবা এটা ব্যৱস্থা কৰিব লাগিব, বুজিছা? হেল্ল', দূৰৰ নেকি? মই ইঞ্জিনিয়াৰ তালুকদাৰে কৈছোঁ, কি হ'ল, বৰ চিন্তা তিন্তা কৰি আছা নেকি? নাই নাই, চিন্তা তিন্তা কৰি নাথাকিব। আহ, আপোনাৰ বিল হৈ আছে, আজিয়ে চেক লৈ যাব পাৰিব। অ'কে, খালি মোৰ পাৰ্চেণ্টেজটোৰ কথা মনত ৰাখিব। মুঠৰ ওপৰত কথা হ'ল, আপুনি আমাৰ কথা চিন্তা কৰি থাকিব আৰু তেতিয়া আমি আপোনাৰ কথা চিন্তা কৰি থাকিম, নে কি কয়? অ'কে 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 ফাইন। পোৱাল, অপোৱাল, ছাৰ মোক মাতিছিলে। তই গায়নক দুৱৰা ঠিকাদাৰৰ চেকখন ৰেডি কৰিবলৈ কবি, আজিয়ে চেক দিব লাগিব। হ'ব ছাৰ। ছাৰ, কথা এটা গম পাইনে? কি কথা? ছাৰ, আমাৰ আগৰ সেই বৰুৱা ছাৰৰ কথা। কি হ'ল বৰুৱাৰ? ছাৰ, মানুহজনৰ অৱস্থা বৰ দুখ লগা। মানুহজনী ঢুকোৱাৰ পাছত ছোৱালীজনীকো বিয়া দিলে, ল'ৰাকেইটাৰতো কোনো খবৰেই নাই, আৰু এতিয়া শুনিছোঁ
ছোৱালীজনীও থাকে বোলে কবার বিলাতত। এতিয়া ঘৰত কাম কৰা মানুহজনে অত্যন্ত দিন হাজিৰা কৰি যেনে তেনে দুইজনে খাবলগা হৈছে স্যার। এরাও মানুহজনৰ পেনচন তো হোৱাগে নাই, আমি তো কাগজ পত্র পঠালোই। হয় স্যার। এতিয়া গুৱাহাটীলে গৈ টকা পয়সা দুটামান নিদিলে নো কত কামটো হবগৈ? মানুহটোৱে আগতে সাদৰক নেওচা দিলে, বুঝছ, চলি থকা নিয়মৰ লগত আপোচ নকৰিলে, আৰু এতিয়া হটপটত থাকি কি হল নিজেইতো দেখিছে, সকলো কপাল বুঝছ। অঁ তই যা, গায়নক কগৈ ঠিকাদাৰ দুৱাৰ আহিবই। ঠিক আছে ছাৰ। দেউতা খাক খাক, আপুনি সৰু মাছ ভাল পায় নহয়। আজি নোৱালি বজাৰৰ পৰা এপোৱা আনি থৈছিলোঁ, আৰু ৰাম বাহাদুৰে গাখীৰ অকণমান দি থৈ গৈছে, তাকো খাব। আপোনাৰ শৰীৰ বৰ দুৰ্বল হৈ গৈছে। হ'ব পাই, তইনো এইবিলাক কেলে গোটাই ফুৰিছ? আৰু ৰাম বাহাদুৰক কবি তাক গাখীৰৰ পইচা ক'ৰ পৰা দিম? এই ৰাম বাহাদুৰক গাখীৰৰ পইচা দিব নালাগে, সি আপোনাক ভাল পায় বাবে ঘৰতে দি থৈ গৈছে। কোনোবা আহিছে যেন পাওঁ। আকৌ মঙলাকাই দিগন্ত পপা, তুমি খবৰ খাতি নিদিয়াকে যে বোৱাৰী নে? ও লেটা দেউতা, চাওকচোন কোন আহিছে। বোৱাৰী দেউতা আচলতে মানে এওঁলোক সমৰে আছিলে, দেউতাকে তাতে ৰিটায়াৰ কৰাৰ পাছত ছেটল কৰিলে। ভিতৰলৈ আকৌ। হেৰা, এই লেতেৰা বুঢ়াটোৱে হবলা তোমাৰ দেউতা? চি, ইমান লেতেৰা, লগতে আকৌ চাকৰটো অৱস্থা কি চাবা। আহা হবচোন শুনিব, বোলে আকৌ সোমাই দেউতা। আহা বোৱাৰী, এইখনে আমাৰ ঘৰ, মানুহ নাই যে অলপ লেতেৰা হৈ আছে, তোমালোক আহিছা সজাই পৰাই ল'বা। আহা আহা, তোমালোকে মুখ হাতখিনি ধুই লোৱা। আহিহা, বেগ নুচুবি, ইমান লেতেৰা এই চাকৰটো, মোৰ বমি হব এতিয়া। হেৰা, কিবা বেমাৰ আজাৰো থাকিব পাৰে। বোৱাৰী, মঙলাক চাকৰ বুলি ক'লে মই বেয়া পাওঁ, সি মোৰ পুত্ৰ সম। হেৰা শুনিলা, তোমালোক নাথাকোঁতে এই চাকৰে তোমালোকৰ স্থান ল'লেই দেখোন। মই এই লেতেৰা ঘৰত এক মিনিটো থাকিব নোৱাৰোঁ, ব'লা হোটেলতে ৰুম এটা লৈ থাকোগে, ব'লা। কিন্তু কোনো কিন্তু নাই, তুমি থাকিলে থাকা, মই আহিলো। হেৰা হেৰা শুনাচোন, দেউতা এওঁ মানে সৰুৰে পৰা এনেকুৱা পৰিৱেশত থকা নাই যে, সেইকাৰণে অলপ অসুবিধা পাইছে নহয়। যা তহঁত হোটেলতে থাকগৈ, বোৱাৰীক দুখ নিদিবি, বুজিছো আমি তেওঁৰ সমকক্ষ নহয়, তেওঁ কষ্ট পাব। যা যা। যোৱা বোপা, বোৱাৰীয়ে ভাল পোৱাটোকে কৰা, আমাৰ অৱস্থা চাইহে ব্যৱস্থা। তুমি বেয়া নাপাবা মঙলাকাই। বেয়া কিয় পাম,
জীবনত আজি এটা নতুন নাম পালো, চাকৰ। এইখন ঘৰত সৰুৰে পৰা যিদৰে আছিলোঁ নিজৰ চিনাকিৰ কথা পাহৰি পেলাইছিলোঁ। যোৱা বোপা, এয়াই আধুনিক যুগৰ বোৱাৰী। মই অৱশ্যে ভাবিছিলোৱেই দিগন্ত কিয় ঘৰ এৰি গ'ল। হ'ব দে মঙলা, দুখ নকৰিবি, এয়াই সংসাৰ। আৰু বা কিমান কষ্ট খাব লগা আছে। বোৱাৰীয়ে কৰা অপমানৰ বাবে মই তোৰ ওচৰত ক্ষমা বিচাৰিছোঁ। নহয় অ', মই ভগৱান নহয়, মানুহ হৈ জীয়াই থাকি এই জ্বালা যন্ত্ৰণাৰ পৰা মুক্ত হ'লেই হ'ল। কি হ'ল, তুমি যে একদম মাত বোল নকৰা হ'লা, মোৰ কথাষাৰৰ উত্তৰ নিদিলা যে, কি হ'ল? ভাবিছো তুমি ইমান থাৰ্ড ক্লাছ ফেমিলিৰ বুলি জনা হ'লে মই তোমাক কেতিয়াও বিয়া নকৰালোহেঁতেন। সেইবোৰ কথা এতিয়া ভাবি লাভ নাই। আমাৰ ঘৰখন আগতে এনেকুৱা নাছিল, এতিয়া জানো কিয় এনেকুৱা হৈ গ'ল? তোমাৰ দেউতাৰ কি এক ভিক্ষাৰী যেন চেহেৰা, চাকৰ কোন মালিক কোন ধৰিবই নোৱাৰি। আমাৰ ঘৰৰ লগত কম্পেয়াৰ কৰাচোন, আমাৰ ঘৰত তোমালোকৰ ঘৰৰ এই ৰূপ দেখিলে তুমি কেনেকৈ মুখ উলিয়াবা? অহ গড, মনে মনে থাকা লিজা, মোক অলপ শান্তিত থাকিবলৈ দিয়া। শান্তিত আকৌ কেনেকৈ থাকিবা? মোক ইমান মিছা কথা কৈ তুমি চিটিং কৰিছা। চোৱা, মই ইমান জঘন্য মানুহবোৰৰ লগত থাকিব নোৱাৰোঁ। কাইলৈকে কোনোবা ব্ৰকাৰ এটা ঠিক কৰি প্ৰপাৰ্টিখিনি ছেটেলমেণ্ট কৰি যিমান পাৰি সোনকালে ইয়াৰ পৰা যাব লাগে, তেতিয়াহে যদি তুমি শান্তিত থাকিব পাৰা। ঠিক আছে, কিবা এটা কৰিব লাগিব, তুমি শুই থাকা এতিয়া। চাওক, মোক আপুনি যিমান পাৰে সোনকালে কামটো কৰি দিয়ক। লোৱা চালা, ঠিকে আছে, কিন্তু এটা কথা, মই এমাউণ্টটো 25%তকৈ কম ল'ব নোৱাৰিম। এটা কাম কৰিব, অকণমান 19-20 হ'ব আৰু। কাইলৈ আপোনাক 50% পে'মেণ্ট দি দিম, আৰু ডকুমেণ্টবোৰ কিন্তু আজিয়ে প্লেচ কৰিব লাগিব। ৰেজিষ্টাৰ অফিচৰ কাম আজি হ'বনে? হেৰি, মানে চাব ৰেজিষ্টাৰজন আমাৰ ঘৰৰে মানুহ, আৰু গোটেই অফিচটোৰ ডাকঘৰৰ পৰা পাকঘৰলৈকে সকলো আমাৰ নিৰ্দেশ মতেই চলে। আৰু এতিয়া আপুনি টেনচন ল'ব নালাগে, আপুনি এমাহ পাছত আহিব, 50% পে'মেণ্ট ল'ব আৰু বাকী কাগজ পত্ৰ চমজি ল'ব। এটা কাম কৰক, মই কোৰ্টলৈ গৈ আছোঁ, আপুনি আহকে, দেৰি নকৰিব। ঠিক আছে, মই উঠো। বলক বাইদেউ, আহিছোঁ, লগ পাম। হয়, কিয় দিগন্ত, কিবা নতুন ঘৰ বনাব খুজিছে নেকি? নহয় মানে দেউতা, এই মাটি বাৰীবোৰ, মানে আমি ভাবিছোঁ এই পুৰণা ঘৰটো ভাঙি নতুন ঘৰ এটা সাজোঁ। আৰ্কিটেক্ট এজনক দেখুৱালোঁ, টকা বহুত লাগিবতো, অলপ আমি দিম, আৰু বাকীখিনি লোন এটা ল'ব লাগিব। আপুনি দেউতা এই দলিলখনত চহী এটা কৰিব লাগিব। তাৰমানে এই ঘৰটো ভঙাৰ কথা ভাবিছে নেকি? নাই নাই, এই ঘৰ ভাঙিব নোৱাৰো, মোৰ ককাৰ দিনৰ ঘৰ এইটো, ইয়াত আমাৰ বংশৰ বহুতো স্মৃতি জড়িত হৈ আছে। নাভাঙো দেউতা, আপুনি মাত্ৰ এই দলিলখনত চহী এটা কৰিলেই হ'ল, আমি মাত্ৰ ৰিপেয়াৰিংহে কৰিম,
বাকি সকলোবোৰ আপোনাৰ মতেই হ'ব। দেউতা, মই কিন্তু কথাটো ধৰিব পৰা নাই দেই। তই চুপ থাক। চাকৰৰ আকৌ ঘৰুৱা কথাত মাত কিহৰ? চাকৰ চাকৰৰ দৰে থাকিবি। কোৱাৰী, তুমি মনে মনে থাকা। তোমাৰ দলিলত মই এটা নহয় দহটা চহী কৰিব পাৰোঁ। মোক সম্ভালি কথা কবা। মোৰ বাবে আজিৰ দিনত সি পুত্ৰতকৈ উৰ্ধত। পুনৰ যদি তোমাৰ মুখত চাকৰ শব্দ শুনো, এই পৰুৱাৰ খঙৰ উৎকিৰণ হবলৈ বেছি পৰ নালাগিব। ভৱিষ্যতে দৰকাৰ হলে তাক মই মোৰ সকলো সম্পত্তিৰ উত্তৰাধিকাৰী কৰিম। দেউতা, আপুনি খং নকৰিবচোন। চাওক দেউতা, আমাৰ হাতত সময় একেবাৰে কম। আমি কাইলৈকে যাব লাগিব আৰু এই কাগজ পত্ৰবোৰ আজিয়ে জমা দিব লাগিব। ক'ত চহী কৰিব লাগে? ল আৰু ওলাই যা মোৰ সন্মুখৰ পৰা। मंगला, बरुआ साहब के बहू ने क्या लाया? पहली बार घर में आया तो किन को भी बुआरे किमान बस्तु आनिसे गई पे साले है गम पाबी। बुआरे अना बस्तु खाए खाए देउटा और मोर पेटर असुखे हल बुझिस। मंगला, तुम्हारे आंखों में आंसू, जरूर किबा गड़बड़ आसे। মংলা, এই রকম বেটা না থাকাই ভাল। বড়ুয়া সাহেব বহুত বদনসিব আছে। লিখাই পড়াই করকে এলোক শিখা কিয়া? যাও দে, বহুত দেরি হল। সিফালে আকো দেউতাক ভাতমুঠি বনাই খুব লাগিব নহয়। আহো দে জানকী। बेचारा मंगला, कितना करेगा वो पुरोहित साहब के लिए? अपना बेटा बहू ने ऐसा किया और ये पराया लड़का, हे भगवान। দিগন্ত, বোৱাৰী, তোমালোকৰ হোটেলত কিবা অসুবিধা হৈছে নেকি? থ্ৰী ষ্টাৰ হোটেলত আকৌ কিহৰ অসুবিধা? আজিতো আমি যামগৈ, আহিলো এই ঘৰত তলা লগাই যাম বুলি। বোৱাৰী, মই বুজা নাই তুমি কি কৈছা। তলা লগাবা ক'ত? তলা লগাম আমাৰ ঘৰত। তোমালোকৰ ঘৰত মানে এইখন ঘৰত? পইচা কৰ, চুপ। ডাঙৰ মানুহে কথা পাতিলে আমাৰ ঘৰৰ চাকৰে মাজত ভাগ নলয়। আৰু দেউতা শুনক, আমি এই ঘৰ মাটি এটা পাৰ্টিক বিক্ৰী কৰি দিছোঁ।
অনন্তকো মেনেজ করল যিজনে বিদেশলে গোল যেতিয়া আর এই জনমত ঘুরি অহার আশা নাই। গতি এই চাকরে সম্পত্তি ভোগ করার আগতে আমি ব্যবস্থাটা করে পেলাল। তুমি পাগল হয়ে যা নাকি বুয়ারী? দিগন্ত তোর মানুষজনী এইবিল কি কইছে? ঠিকই কইছে, তো পাগল হওয়া নাই, এ আমার দুয়োরে সিদ্ধান্ত। দেউতা, আমি জিয়াই থাকতে কোরবা তুলি আনা এটা লড়াই এই সম্পত্তির ভাগ খাব, এ আমি কেতিয়াও হবলে দিব না। কিন্তু এই ঘর মাটির প্রকৃত মালিক ময়ে, এই ঘর মাটি বিক্রি করার অধিকার তহত কোনে দিলে? আইনে। কালি আপনি দলিলত করা সাইনটুয়ে আমার বাবে যথেষ্ট আছিল। আজিকালি টকা দিলে সকলো কাম হয়ে যায়। আমি 25 লাখ টকাত এই ঘর মাটি বিক্রি করে দিছো। তই পিখাসি ছল করি এই ভগবান সদৃশ মানুষজনক ঠগিলি, তোর কি গতি হয়? আরো বেশি হুলস্থুল করলে পুলিশক মাতিম। সোনকালে ঘরের ভিতর থাকা কি কি বস্তু নিবলগা আছে সেইবর উলিয়াই আন আর বাহির হ। আমার হাতত সময় নাই আর 1.5 ঘন্টার পাছত আমার ফ্লাইট আছে। মোরে তাই ভুল হল, ইমান দিনে মই গাখির খুয়াই সাপ পুহিছিল। কালি খঙর ভমকত শহীদ করল, পাছত ভাবিছো মই এটা ভুল করল, আর এতিয়া এআই ফল। জয়মঙ্গল কাই, খড়ৰ কৰা, আমার দেরি হয়েছে। দিগন্ত বিশ্বাসঘাতক পতারক, তোর মুখ চাব নাপায়, এইখন ঘরতে জন্ম লৈছিলি তই। তোর এই পাপ কামটো কইবলে যাওতে এবারও বিবেকে নকলে যে তই এই হৈবহাত বৰুৱাৰ পুত্র। চাকৰৰ মুখৰ কথা কোনা? ঐ, তোর ভাগটো গল বুলি দুখ কৰিব নালাগে, যা ইয়াৰ পৰা। পাৰিলে আকো সম্পত্তি আশাত কাৰবাৰ ঘৰত কামত সোমা। বান্ধুৰি মনে মনে থাক, চুপ। এই মঙ্গল আর খরিফল আর জেওরা দিয়া হাতর দুঃসর যদি গালত পড়ে নিচে আইনার মুখ চাই খুঁদব লাগিব। মঙ্গলা, সাবিত্রীর ফটোখন লয়া, আর একো আনিব নালাগে। এই নরাধম পুত্রর লগত তেও থাকিব নালাগে। তেও জিয়াই থকা হলে হয়তো কলেহেতেন কি কুক্ষণতেই নরপিখাচক জন্ম দিছিল। হেরা, এই চাকরটুক যে ভিতরলে পঠিয়ালা সি বয় বস্তু কি আনিব ঠিক নাই। চুপ থাক, দুখিনি চিন্তা করব না লাগে। এই আইডর ফটোখন খুবলে বিছনা আর দেউতাই ভাত খাবলে কাহি বাতি জোর দে ফটোখন। দেউতা, এজোর কাপড় পিনি এইখন ঘরে আইছিল আর আজি এজোর কাপড় পিনি যাবলে ওলাইছো। তহতর বস্তু নিয়া নাই দেউতা, বলক। হে মূর্পুর পপুরু সকল, মোক ক্ষমা করে দিয়া, তোমালোকর সম্পত্তি মই রাখিব নোৱাৰিলো। বল মঙ্গলা। দেউতা, দেখিলি নিষ্ঠুর ধুমুহাই ক্ষন্তে কথে কেনেকে সকলো শেষ করে দিলে, সেয়াই সংসার। বলক দেউতা, বলক। আমি আকো নতুনকে জীবন আরম্ভ করিব লাগিব। লিজা, কথাটো বৰ ভাল নহল নেকি হে? তুমি মনে মনে থাকা, মতা মানুহটো হৈ ইমান ভয়। বুঢ়া আৰু কেইদিন জীয়াই থাকিব, তাৰ পাছত এই সম্পত্তি সেই চাকৰটোহে গ্ৰাস কৰিব। কিন্তু পাছত যদি প্ৰিয়া আৰু অনন্ত আহি থোৱাহে, সিহঁত এটাও আহি ইয়াত সম্পত্তিৰ ভাগ নিবিচাৰে
আৰু পিছত যদি কেতিয়াবা বিচাৰেও আমি মেনেজ কৰিম। তুমি সেইবোৰ চিন্তা বাদ দিয়া, এতিয়া মই যি কম তাকে কৰি যোৱা। যিখনি হেঁপাহৰ সংসাৰ, সময়ৰে ছাতি নিথুৰ বতাহে ঘূৰিলেহি সাৰ খাৰ। কিনো কপাল লৈ আহিলি বান্ধৈ, ভাবি যে নেপালো বিজেনে পালো পার। বড় মরমেরে পাতিলি জিখনি হেপাহৰ সংসার, যেন শুৱনি আছিল ঘৰ এখনি, পৰিজন পৰিবাৰে ভৰা, চৌপাশে দেখিলি সুখৰ ছবিখনি, মন প্ৰাণ আকুল কৰা, ঘৰে পৰে মিলি করিলে সাতুরি সকুদি সকুলো ধার। কিনু কপাল লই আহিলি বান্ধুই, ভাবি যেনে পালো পার, ভাবি যেনে পালো। গাজনি মারিলেও নেরিবি ন্যায়রে বাত, আশার থাপনা সজাবি পরাবি পাহুরি যত আঘাত, মরহা জীবন তোর আকৌ জ্বলিব যদিহে নেমান কিনু কপাল লৈ আহিলি বান্ধুই, ভাবি যেনে পালো পার, ভাবি যেনে পালো পার। দেউতা, মই আপোনাৰ বিছনা ঠিক কৰিছো, আঁঠুৱাখন ৰছীডাল এইফালে বান্ধি দিম, আপুনি শুৱক। হ'ব দে, এটা কথা নহয়, আপুনিতো একো নাখালি। তইতো জানই মই হোটেলে টোটেলে খাই বেয়া পাওঁ। এই তই পিছে ক'ত শুবি? এই দেউতা, মই আপোনাৰ কাষতে শুম, মূৰে গায়ে কম্বল মেৰিয়াই ল'ম, এ মই খাব নোৱাৰে। নেলাগে দে, তইও মোৰ লগতে আঁঠুৱাটোৰ ভিতৰত সোমাই ল'বি আহ। দেউতা, ভবাই নাছিলো হেৰৌ হৰিপ্ৰসাদ বৰুৱাই যে এদিন এই ফুটপাথত শুব লগা হ'ব। বাদ দে, এই আঁঠুৱাখন তৰ আৰু আহ, শুই থাকি আহ, আহ হেৰৌ আহ। দেউতা চালক, ইয়াৰে বিস্কুট এটা অলপ। এই তই যে ঘনশ্যাম চাহলৰ পৰা সদায় চাহ তাহ আন, পইচা পাতি দিয়নে নাই? বেচেৰা চাহচোন, ৰাস্তাৰ কাষত সেই চাহ অকণ বিক্ৰী কৰিয়ে সংসাৰখন চলাই আছে, তাৰ ব্যৱসায়টোওতো চলিব লাগিব। দেউতা,
হাতত দুটকামান থকা হলে মই এনেকৈ পাণ তামোল আৰু চাহ দোকান দিব পাৰিলোহেঁতেন। তেতিয়া অন্তত দিনতে ঠেলা চলোৱা, মাল কৰিবা, সেইবিলাকতকৈ অলপ ভাল হ'লহেঁতেন। তই সেই কাম কৰিবলৈ দিনটোলৈ ওলাই যাওঁ, মই ষ্টেচনৰ প্লেটফৰ্মত বহি মানুহ দুনো চাই সময় কটাওঁ, পুলিচৰ লগত কথা পাতোঁ, আকৌ ইফালে তোৰ সেই চিনাকি মানুহ দেখোঁ বুলি গামোচাৰে মুখ থাকোঁ। কি কৰিবি আৰু দেউতা, অলপ দিন কষ্ট হ'ব, তাৰপিছত ভগৱানে চকু মেলি আমাক চাবই। আৰু কাম কৰিবলৈ পাৰোঁ যেতিয়া হেলা কিয় কৰিম, মাত্ৰ শৰীৰটো ভালে থাকিলেই হ'ল। এৰা অমংগলা, এ তোৰ মোৰ এই জীৱন এতিয়া ভালেই লগা হৈছে দে। পেঞ্চনৰ টকাকেইটা পোৱা হ'লে তোক পাৰ্মানেণ্ট কিবা এটা কৰি দিলোহেঁতেন। এটা কাম কৰিম, ওলাবি, আমাৰ ইঞ্জিনিয়াৰ চাহাবক লগ কৰি পেঞ্চনৰ কথাটো ক'ব লাগিব, বুজিছ? দেউতা, অ' দেউতা, সেইটো ঘনশ্যাম চাহালা আহিছে। অ' ঘনশ্যাম, আহা আহা। বাবুজী, চাহ খালেনে? ঘনশ্যাম, তুমিনো সদায় সদায় কিয় চাহ খুৱাব লাগে? একাপ চাহৰ দাম 5 টকা নহয় জানো? তোমাৰ ঘৰখনটো, সংসাৰখনটো চলিব লাগিব। বাবুজী, এই কথা কহি মোৰ মনটো না দুখাব। মোৰ বাবাই বৰ কষ্ট কৰিছিল, বিমাৰ হৈ মৰি গ'ল, মই ভালকে দাভি দিব নোৱাৰিলোঁ। আজি বাবাৰ এই চাহ দোকান পৰা আমাৰ ফেমিলি চলি আছে। ফজিৰ ফজিৰ ৰাত্নাক একাপ চাহ দিলে মোৰ বাবাক দিয়া ৰকম লাগে। ফজিৰ ফজিৰ আপোনাৰ আশীৰ্বাদ পালে মোৰ সাৰা দিনটা ব্যৱসায় ভাল হয়। বাবুজী, মই আপোনাক মোৰ বাবা ৰকম মানিছে। হ'ব দিয়া ঘনশ্যাম, মই দিব পৰা সকলো আশীৰ্বাদ তোমাক দিছোঁ। তোমাৰ ব্যৱসায়, ল'ৰা ছোৱালী সকলো ভাল হওক। বাবুজী, আছে এইরকম বাদ না কহিব, বাবুজি নাই কহিব। মঙলাও, এই ঘনশ্যামক বাৰু পুৱাই পুৱাই দুখ দিলো নেকি? চাচোন, পৰদেশৰ এই বিহাৰী মানুহটোৰ বাপেকৰ প্ৰতি দৰদ, আৰু আমাৰ কপালত চা। দেউতা, মই আপোনাক কোৱা নাছিলোঁ জানো আমাৰ সেই পুৰণি সংসাৰখনৰ কথা আপুনি নুলিয়াব, মই হাক দিছিলোঁ নহয় আপোনাক। নকওঁ দে আৰু আজিৰ পৰা। প্ৰিয়া, তুমি মুডটো অলপ ভাল কৰা না? আৰে, এনেকৈ মনময় থাকিলে মোৰ জানো ভাল লাগে। চ' দেউতাই মোক সুধিছে, মই কি উত্তৰ দিম তুমি কোৱা। পাৰ্থ, তুমি তোমাৰ দেউতাৰ ওচৰত আছা কাৰণে বুজা নাই। চোৱাচোন, মই মোৰ ঘৰখনৰ পৰা, মোৰ দেউতাৰ পৰা কিমান দূৰত আছো। আজি 2 মাহ ধৰি ঘৰখনৰ পৰা কোনো ফোনো পোৱা নাই। মই ইমান বেয়া বেয়া সপোন দেখিছো জানা। প্ৰিয়া, মায়ে মোক কৈছে তই দেউতাৰক অৱহেলা কৰিছ, কিবা অঘটন ঘটিবও পাৰেও। পাৰ্থ, মোৰ মনটো বৰ বেয়া লাগিছে। প্লিজ, এসপ্তাহমানৰ কাৰণে ছুটী এৰেঞ্জ কৰাচোন, আমি এবাৰ ঘৰৰ পৰা আহোঁগৈ বোলা। প্ৰিয়া, মই তোমাৰ দুখখিনি বুজিছোঁ, কিন্তু প্ৰিয়া, মোৰ এতিয়া ছুটী পোৱাৰ সম্ভৱ নহয়। তথাপি মই তোমাক কথা দিছোঁ, কালি মই আকৌ এবাৰ চেষ্টা কৰিম, যদি ছুটি গ্ৰান্ত হয় তেনেহ'লে নিশ্চয় যাম। আৰে, এতিয়াতো মনটো অকণমান ভাল কৰা, অকণমানটো হাঁহা, মোৰ প্ৰিয়াজনী এনেকৈ থাকিলে নহ'ব নহয়। পাৰ্থ, প্লিজ যোৱাটো কৰা না, মই কিবা এটা বিপদৰ আশংকা পাইছো। দেউতাৰ কিবা এটা হৈ গ'লে কোনে চাব কোৱা? দাদাহঁতৰ কথা জানাই, সিহঁতৰ ঘৰখনলৈ পিঠি দিলে, ময়ো আছোহি ইমান দূৰত। হ'ব দিয়া, চোৱা, বহুত দেৰি হ'ল, যিমান পাৰো সোনকালে যাবলৈ চেষ্টা কৰিম। বৰুৱা, আপুনি হৰিপ্ৰসাদ বৰুৱা নহয়নে?
ছাৰ। আরে আচৰিত, আপোনাৰ এই অৱস্থা! ইমান চাফ চিকুণকে থকা মানুহ এজন হঠাৎ এনেকুৱা কেনেকে হল? নকব ছাৰ, ছিষ্টেমৰ লগত আপোচ কৰিব নোৱাৰাৰ বাবে আজি মোৰ এই অৱস্থা। আপোনাৰ পেঞ্চনৰ কামটো হগে নাই নহয়, কি কৰিব? গুৱাহাটীত গৈ দুপইচা খৰচ নকৰিলে এইবোৰ কাম একোৱেই নহয়। ঠিক আছে, এইকেইদিনতে মই গুৱাহাটীলৈ যোৱাৰ কথা আছে, মই খবৰ এটা কৰি পাৰিলে অৰ্ডাৰ এটা কৰাম। মই সেইবাবে আপোনাৰ ওচৰলৈ যাম বুলি আমাৰ এই মঙলাক কৈছিলোঁ। আপোনাৰ ল'ৰাকেইটা আৰু ছোৱালীৰ খবৰ কি? সিহঁতেতো এইবোৰত অলপ লাগি দিব পাৰে। ল'ৰাকেইটা মোৰ বাবে মৰিল ছাৰ, ছোৱালীজনী আছেগৈ বিদেশত, এতিয়া এই মঙলাই মোৰ একমাত্ৰ সাৰথি। কিন্তু ঘৰখনত আপুনি চলিছে কেনেকৈ? ঘৰ নোহোৱা আজি এমাহমানেই হ'ল। ডাঙৰ পূব বোৱাৰীয়ে মোক ঠগি ঘৰ মাটি বিক্ৰী কৰি দিলে। কি বিক্ৰী কৰি দিলে? এতিয়া আপুনি আছে ক'ত? নক'ব ছাৰ, কেতিয়াবা ৰেল ষ্টেচনত, কেতিয়াবা ফুটপাথতে ছাৰে আৰু মই ৰাতিটো কটাওঁ। দিনত হ'লে হাজিৰা কৰি দুইটা মানুহে পেট দুটা চলাই আছো। আচৰিত বৰুৱা, আপোনাৰ আজি এই অৱস্থা হ'লহি, অথচ আমি অফিচত কোনেও গম নাপাওঁ। অন্তত আপুনি এবাৰ অফিচলৈ অহা হ'লেও। লওক বৰুৱা, এই টকা হেজাৰ লওক, কিবা এটা ভালদৰে খোৱা বোৱা কৰক আৰু পাৰিলে কাপোৰ সাজ সলাই ল'ব। ছাৰ, এনে টকা মই চাকৰি জীৱনত লোৱা হ'লে আজি মোৰ এই অৱস্থা নহয়। নিদিব ছাৰ, মই এই কাম কৰিব নোৱাৰিম। আপোনাক মানি ল'লো বৰুৱা, আপোনাৰ আদৰ্শৰ জয়ীয়া। মই সঁচাই কৈছো, এইকেইটা মোৰ দৰমহাৰ টকা, কোনো দুৰ্নীতিৰ টকা নহয়। ল মঙলা, ল। ধন্যবাদ ছাৰ, আপুনি যে ইমান দিনৰ পিছত মোৰ কথা মানি ল'লে। ল মঙলা। নমস্কাৰ ছাৰ, পাৰিলে আপুনি গুৱাহাটীৰ অফিচত মোৰ পেঞ্চনৰ খবৰ কৰিব। আহোঁ ছাৰ। হ'ব, মোৰ কথাটো মনত থাকিব। চাব বৰুৱা, এদিন আপোনাৰ জয় হ'বই। আজি ইমান দিনে মই ঘৰলৈ আহিছোঁ, মই যে কেতিয়া দেউতাক লগ পাম, কেতিয়া ঘৰখন দেখা পাম, তেনেকুৱা লাগিছে জানানে। মঙলাকে বা দেউতাক কেনেকৈ ৰাখিছে? বহুদিনৰ মূৰত নিজৰ ঘৰখনলৈ আহিলে তেনেকুৱা লাগে। মই পিছে পৰি তোমালোকৰ ঘৰ নাথাকোঁ, আমাৰ ঘৰত আমালৈ থৈ যোৱা ৰুম দুটা অলপ চাফ চিকুণ কৰালি, তাতে থাকি। তুমি যোৱা হিচাপে এমাহত এদিনো থকা নাই, আজি ইমান দিনৰ মূৰত আহি আকৌ সেই মানুহ দুটা ঘৰখন থাকিব বিচাৰিছা? প্লিজ আমাৰ ঘৰত থাকোচোন বোলা। অ'কে অ'কে, তুমি তোমাৰ চকু পানীৰ ভালটো অপেন নকৰিবা প্লিজ, অসমত এনেই বহুত বানপানী। হ'ব দিয়া। ড্ৰাইভাৰ, গাড়ী ৰখোৱা, ৰখোৱা না। আরে প্রিয়া বেটি, তুম লোক কা পায়া? কিরাম বাহাদুর ভালে? হ্যাঁ। লক্ষ্মী জানকী রত্নহত ভালে? হ্যাঁ ভালে আছে। ইয়াত যে তরা মাইঠো আছে, দেউতা কোলে গল? কি কম প্রিয়া বেটি, বহুত দুঃখ কি বাত, মঙলা বরুয়া সাহেব কাহা গেছে কোনো নাই জানে। ও তোমার বড়া ভাই আর উসকা শয়তান বিবি আহিছিল না হয়, এ ঘর জমিন শুনিছো 25 লাখ টাকাত বিক্রি করে দিছে, তেতিয়ারে পরা এক মাইনা হয়ে গল, বরুয়া সাহেব আর মঙলা নাই আছে।
कहाँ गैसिल बाबा? ए की कोई बार ए बास स्टेशन टा गातो धुई मंदिर ट मुटु दुआया हिलो मैं अपना कारण है साले ऐशु अच्छा अच्छा अमर घर वाली है खीर अलग पदाई दिशे ओ खाबो अबो मैं जाऊँ बाबा इतिया अबो अबो जो देवता यहाँ को की पायोग पायोग ओ घर नष्ट मर घर और बुले तो ये टुपुला बुले रिकॉर्ड कोई चले ना देवता ओ सोचा है सिलू आई देवता को तो ये पायक हुआ पायक हर हुआ पाहोरी एक हुई सिलू मोला हैं सासुन ये गाड़ी खोना हमारे प्यार माजनी जन लगी है ओ हाँ देवता लगत से पाठो पास है ओ ओ माजनी प्यार माजनी ই গুছে গল না দেউতা ই সিহঁতে দুটা আমাকে বিচাৰি ফুৰিছিল নেকি এ যাওক দে সিহঁতে বা আকৌ কি ৰূপ দেখুৱাই নহয় দেউতা তেনেকে নকব প্ৰিয়া মাজনী আৰু পাৰ্থ অপাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে সিহঁতে আমাকে বিচাৰি ফুৰিছে নেকি দেউতা কলৈ গ'ল বাৰু চোন কোনেও খবৰ দিব পৰা এটা কাম কৰোঁ নেকি কি পেপাৰ ফটোখন নি পুলিচক জনাই দিওঁ নেকি ৰবা প্ৰিয়া অলপ ধৈৰ্য ধৰাচোন মোৰ মনটো গৈছে কিবা এটা সন্ধান পাবি হে ভগৱান সহায় কৰা প্ৰিয়া মঙলাকাই পাটো গাড়ী খাবলৈ গ'ল মঙলাকাই ড্রাইভার গাড়ি খোয়া মই ঠিক জানিছিলো পাৰ্থ পোপা তুমি আহিবা জানকী লক্ষ্মী একটা বহুত ভাল খবর আছে কি আরে শুন না মঙ্গলা আর বরুয়া সাহেব কো প্রিয়া বেটি আর পার্থ বাবুনে ঢুঁড় লিয়া প্রিয়া বেটি আগেই তো জরুর কুছ করেগি হ্যাঁ হ্যাঁ ঠিকই কইছ যাহা ভি হো ভগবান উন দোনো কো মদদ করনা দিল কা বহুত সাফ হে উ দোনো হ্যাঁ বাবুজি উন লোগো কা মিলন হোগা আর দেখনা একদিন উন লোগো কা ভালা দিন আয়েগা হ্যাঁ দেউতা আপুনি একো চিন্তা নকৰিব পাৰ্থই সকলো ব্যৱস্থা কৰি দিছে আপোনাৰ অফিচৰ ইঞ্জিনিয়াৰজনে গুৱাহাটীত খবৰ লৈ আহিছে আপোনাৰ পেঞ্চনৰ টকাখিনি সোনকালে হৈ যাব হ'লেই হয় মই ভাবিছোঁ সেই টকাৰে মঙলাৰ কাৰণে উপাৰ্জনৰ বাট এটা উলিয়াই থৈ যাব লাগিব বেচেৰাই মোৰ কাৰণে বহুত কষ্ট কৰিলে বাৰু মঙলা ঘনশ্যাম চাহলাক আমাৰ খবৰটো দিবি হ'ব দেউতা আপুনি আৰু মই মানুহ দুটাহে চলিবলৈ একো কষ্ট নহয় একোথালি ঘৰ ভাড়ালৈ লৈ ল'ম দেউতা ঘৰ একোথালি ভাড়ালৈ ল'ব নালাগে
মই জোঁৱাইক হিচাপে দেউতা দুদিনৰ সহায় কৰিব নোৱাৰিলোঁ। এতিয়া বিপদৰ পিছত আহি যদি দুখৰ শেষ নকৰোঁ কেনেকৈ হ'ব? মই বুজা নাই পাৰ্থ। দেউতা, আপোনাৰ মৰমৰ প্ৰিয়া মাজনী আৰু মোৰ তৰফৰ পৰা এয়া আপোনালৈ ছাৰপ্ৰাইজ। এয়া আকৌ কি? দেউতা, আপোনাৰ বংশৰ হেৰুৱা সম্পত্তি, মান মৰ্যাদা, সকলো আপোনাৰ নিজৰ মাটি বাৰীৰ কাগজ পত্ৰ। কিন্তু সেয়াটো বিক্ৰী হৈ গৈছিলে। মাটি বেচা কিনেতো হৈ থাকে, আগতে বিক্ৰী হৈছিল আৰু মই সেইজনৰ পৰা ক্ৰয় কৰিছোঁ। বাছ পাৰ্থ, তোমাক যে মই কি বুলি কৃতজ্ঞতা জনাম। তুমি বোপা কিয় ইমানবোৰ ধন ভাঙিব লাগে? নিজৰ মাক দেউতাকৰ বাবে যদি সন্তানে একোনো নাভাবে কেনেকৈ হ'ব? পিতৃ মাতৃৰ ঋণ সন্তানে কোনো জীৱনত খুজিব নোৱাৰে। ভগৱানে আজি আমাক চকু মেলি চাই দুপইচা দিছে কাৰণেহে পাৰিছোঁ। মই তোমাক কি বুলি ধন্যবাদ জনাম পাৰ্থ, মই ভাবি পোৱা নাই। মোৰ ল'ৰাই কি ভাবিলে আৰু তুমি কি ভাবিলা? দেখিলে দেউতা, ভগৱানে কেনেকৈ আপোনাৰ ভাগ্যখন ঘূৰাই আনিছে। এইকেইদিন আপোনাৰ ধৈৰ্য পৰীক্ষা কৰিলে। মই জানো অ মঙলা, সততা আৰু ন্যায়ৰ কেতিয়াও পৰাজয় নহয়। তেতিয়াহ'লে এটা কাম কৰোঁ, ইছ খুচি মেলি সুন্দৰকৈ ভাত এসাঁজ খোৱা যাওঁ। প্ৰিয়া যোৱা, দেউতাই ভাল পোৱা সুন্দৰ মাছ আনিছোঁ। এই পোন্ধৰটা দিন কেনেকৈ গ'ল গমেই নাপালোঁ। নেকান্দিবি মাজনী, আমাৰ বাবে চিন্তা নকৰিবি। এইকেইটা দিন মই মঙলা এইখন ঘৰতে থাকিব পাৰিম। তহঁত যাগৈ যা, বহুদূৰ যাবি নহয়। পাৰ্থ যোৱা। হ'ব মা, হ'ব। বা দেখা দাদা, বৌ এইবাৰ পুনৰ এই ঘৰত তলা লগাবলৈ আহিলে। বেয়া নাপাবা, মই পাৰ্থ। ফৰ্মেলি চিনাকি হোৱা নাই যে। নমস্কাৰ। নমস্কাৰ। আমাক ব্ৰকাৰজনে সকলো কথা ক'লে, আমি ধনৰ লালসাত পৰি। দাদা, ধনৰ লালসাই মানুহক কণ্ঠ কৰে। মই জানো আপুনিতো আগতে তেনেকুৱা নাছিল। বিয়াৰ পাছত আপোনাৰ এই পৰিৱৰ্তনে আমাক সঁচাকৈ আচৰিত কৰিছে। আৰে, যিখন ঘৰত আপুনি জন্ম হৈছে, য'ত আপুনি শৈশৱ কৈশোৰ যৌৱন পাৰ কৰিছে, সেইখন ঘৰ কোন সতে বিক্ৰী কৰিব পাৰিছে? ধনৰ লোভত পৰি নিজৰ জন্মদাতা পিতৃক আপুনি পথাৰ ভিক্ষাৰী কৰিলে। এই মানুহজনে কি কষ্টত ফুটপাথত হ'বলগীয়া হ'ল। মঙলাকৈ নথকা হ'লে দেউতাক কেতিয়াবাই চকু বুলিবলগীয়া হ'ল। তাই অনন্ত কালি ফোন কৰিছে, সকলো গম পাই সিও লজ্জিত। দুই এদিনতে তেওঁ হয়তো আহিব। আৰু বৌ, তুমি নিজৰ পিতৃতুলীয়া মানুহজনক ঘৰৰ পৰা বাহিৰ কৰি দিবলৈ তোমাৰ লাজ নালাগে? এতিয়া কি বিচাৰি আহিছা তুমি? মই সেইবোৰ একো বিচাৰি অহা নাই পাৰ্থ। মই ক্ষমা বিচাৰি আহিছোঁ। মই আৰু লিজা আজি অনুতপ্ত। আমি ধনৰ লালসাত পৰি যি ভুল কৰিলোঁ, তাৰ পাছত মই আজি নিজেই বিবেক দংশনত ভুগিছোঁ। মোক ক্ষমা কৰিবা পাৰ্থ। দেউতা, মোৰ আজি আপোনাৰ ওচৰত মুখ উলিয়াবলৈকে লাজ লাগিছে। আজি আমি আপোনাৰ ওচৰত মুকলিকৈ প্ৰায়চিত্ৰ কৰিবলৈ আহিছোঁ। নিজৰ ল'ৰা ছোৱালীয়ে হাজাৰ দুখ কৰিলেও পিতৃ মাতৃয়ে জানো দলিয়াই পেলাব পাৰে, তাতে তোমালোকে বোৱাৰী নিজে কৰা ভুলৰ বাবে অনুতপ্ত হৈ মোৰ ওচৰত ক্ষমা বিচাৰি আহিছা? আজি মোৰ আনন্দহে লাগিছে, দুখ লগা নাই। সাবিত্ৰী, চোৱা তোমাৰ চোতালত কিদৰে আমাৰ ভঙা সংসাৰখন জোৰা লাগিছে। দেখিলে দেউতা, এয়াই ভগৱানৰ বিচাৰ, অন্যায় কেতিয়াও সহ্য নকৰে। দেউতা, আমিতো আজি যামগৈ। যোৱাৰ আগতে মিলনৰ দৃশ্য দেখি আমাৰ সঁচাই ভাল লাগিছে। দাদা, বৌ তোমালোকে বেয়া নাপাবা, মোৰ ভিতৰত গোট খাই থকা শংখুবিলাকৰ কাৰণে হয়তো তোমালোকক অলপ ৰাফকৈ ক'লোঁ। দাদা, বৌ বৌৰ প্ৰায়চিত্ৰ তেতিয়াহে হ'ব যেতিয়া এইখন ঘৰ চম্ভালিবলৈ এজনী মানুহৰ ব্যৱস্থা কৰিব। ভালকৈ বুজাই কোৱা প্ৰিয়া,
ঘর সাবলে দেখুন মঙলাকাই আছে। মানে মঙলাকাই সংসার কথাই কই তোমালে এইবিল কি ধেমালি কইসা? মানে বন্দোবস্ত করে থাকি রাম বাহাদুর ছাড়ি জানো কি মঙলাকে দিব মানে রাম বাহাদুর পারমিশন লো পার্থ তোমালে দেখুন মূল ঘর সকল সমস্যা সমাধান করে থাকে গল মূলে দেখুন একু বাকে না থাকি সোনকালে আহব নর সেভাবে দিগন্ত বুহারি এতিয়াহে মোর বরুয়ার সংসারখন সম্পূর্ণ হল।